Namaskar. Today I propose to discuss a few things about India's vision of education and pedagogy. Vision of education means principles and pedagogy means Shiksha Vigyan pedagogy. Education across the globe is influenced by two value systems. There are two values of education. I do not know whether you have heard of those two values. I do not know. One is called instrumental value of education and the other one is intrinsic value of education. One is called instrument value of education and other one is called intrinsic value of education. Those who are pursuing education in their PG level, they must be knowing these two things. What is instrumental value of education? When education is pursued for purpose other than educational. That is to say, when education has been used as an instrument to serve purpose other than educational purpose. And a glaring example is the vocational training. Nowadays, education has been used as a vocational training. Education has been used as an instrument. Vocational training is a separate issue, important issue. But it is not part of education, not part of knowledge. Vocation is an important issue. But nowadays, this instrumental value system is predominating. And what is intrinsic value? When education is pursued for educational purpose only, then it is called intrinsic value. কিন্তু ভারতীয় শিক্ষা দৃষ্টিয়ে এই দুটা ভ্যালুকেই সিনথেসাইজ কৰিছে যাতে ইনস্ট্ৰুমেণ্টেল ভ্যালুৰো কাম কৰে আৰু লগত ইন্ট্ৰিনসিক ভ্যালুৰো যাতে কাম কৰে। কেনেকৈ আমি পাতিম আলোচনা, কিন্তু বৰ্তমান সময়ত মানুহেও শিক্ষাটোক কেৱল ইনস্ট্ৰুমেণ্টেল ভ্যালু হিচাপেই ব্যৱহাৰ কৰিবলৈ ভাল পায়। আমি ভাৰতৰ শিক্ষা দৃষ্টিৰ বিষয়ে কেৱল দুই তিনিটা কথা পাতিম, কাৰণ মই 100টা বক্তৃতা দিলেও শেষ কৰিব নোৱাৰিম। আৰু এই ইনস্ট্ৰুমেণ্টেল ভ্যালুৰ পৰিণতি স্বৰূপে মডাৰ্ণ মানুহে শিক্ষাক কি দৃষ্টিৰে লৈছে। You may agree to what I will be speaking or you may not agree. This is up to you. But let me quote Sri Aurobindo here. Why modern men value education? Why? For knowledge purpose or something else? Sri Aurobindo says he values education for its utility against instrumental value. He values education for its utility in fitting a man for success in a competitive or it may be a socialized industrial existence. এই বৰ্তমানৰ পৃথিৱী হ'ল সমাজতান্ত্ৰিক শিল্প জগত, ইণ্ডাষ্ট্ৰিয়েল socialized existence. এই সমাজতান্ত্ৰিক শিল্প জগতত আমি আমাৰ বিদ্যাৰ্থীসকলক ফিট কৰিব বিচাৰিছোঁ। অৰ্থাৎ আমি কেৰিয়াৰ এটা চাকৰি পাব লাগে মই সমাজতান্ত্ৰিক শিল্প জগত, এণ্ড এডিশ্যনেলি ইট ইজ এ কম্পিটিটিভ ৱৰ্ল্ড।
প্ৰতিযোগিতামূলক পৃথিৱী, তাৰ মাজত মই বাছি টিকি থাকিব লাগিব। আকৌ আধুনিক মানুহে বিজ্ঞানক কিয় শ্ৰদ্ধা কৰে? দৰ্শনক যে শ্ৰদ্ধা নকৰে, জ্ঞানক শ্ৰদ্ধা নকৰে, সংস্কৃতিক শ্ৰদ্ধা নকৰে, কিন্তু বিজ্ঞানক ভাল পায়। কি বিজ্ঞানৰ মাজত থকা জ্ঞানৰ কাৰণে বিজ্ঞানক ভাল পায় নেকি? শ্ৰী অৰবিন্দই কৈছে নহয়, ছায়েন্সক কিয় ভাল পায়? কৈছে ছায়েন্স ফৰ দি ইউজফুল ইনভেনশ্যন, useful invention and knowledge, the comforts, conveniences, machinery of production with which it arms him, its power for organization, regulation, stimulus to production. যদি বিজ্ঞানে আমাক এইবোৰ সা সুবিধা দিব নোৱাৰিলেহেঁতেন, আধুনিক মানুহে বিজ্ঞানকো দৰ্শনৰ দৰে অংগুষ্ঠ দেখুৱাই দিলেহেঁতেন, বুঢ়া আঙুলি দেখুৱাই দিলেহেঁতেন। You may agree to it, you may not agree to it. কাৰণ শ্ৰী অৰবিন্দই কৈছে, অন্ততঃ ছচিয়লজিত এইটো জনা দৰকাৰ, তেওঁতো কৈছে কমাৰ্চিয়েলিজিম ইজ দি অনলি ফেনোমেনা অফ দিছ চিভিলাইজেশ্যন। তেওঁ কৈছে যে এই যুগৰ একমাত্ৰ এটাই প্ৰমিনেণ্ট বৈশিষ্ট্য, ইট ইজ নট এ কালচাৰেল চিভিলাইজেশ্যন, ইট ইজ নট এ নলেজ বেছড চিভিলাইজেশ্যন, ইট ইজ পিয়ৰলি কমাৰ্চিয়েলিজিম ইজ দি অনলি ফেনোমেনা অফ দিছ চিভিলাইজেশ্যন। আৰু সেইবাবে আধুনিক মানুহে কাক পূজা কৰে? দাৰ্শনিকক জানো পূজা কৰে? কবিক জানো পূজা কৰে? নকৰে। কাক পূজা কৰে? কৈছে এই কমাৰ্চিয়েল এজৰ তিনিজন মহানায়ক আছে, তিনিবিধ। সেই তিনিবিধ মহানায়ক কোন? কৈছে দি অপুলেণ্ট প্লুটোক্ৰেট। অপুলেণ্ট প্লুটোক্ৰেট মানে হ'ল বৈভৱশালী ধনপতি। অপুলেণ্ট মানে এই 1 কোটি 2 কোটি 10 কোটি 50 কোটিৰ নহয়, লাইক ইলেন মাস্ক। কৈছে অপুলেণ্ট প্লুটোক্ৰেট, প্লুটোক্ৰেট মানে ধনপতি। দি অপুলেণ্ট প্লুটোক্ৰেট এণ্ড দি ছাকচেছফুল মামুথ কেপিটেলিষ্ট, অতিকায় সফল পুঁজিপতি, এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ, শিল্পপতি। এই তিনিটা শ্ৰেণীয়েই একৰ্ডিং টু শ্ৰী অৰবিন্দ কি কৈছে? আৰ দি ছুপাৰমেন অফ দি কমাৰ্চিয়েল এজ। কৈছে এই তিনিটা শ্ৰেণীয়েই হ'ল আমাৰ বৰ্তমানৰ সভ্যতাৰ ছুপাৰমেন বুলি কৈছে। আৰু তাৰপিছত আৰু একাষাৰ সাংঘাতিক কথা কৈছে, আধুনিক সভ্যতাত আমেৰিকাৰ ৰাষ্ট্ৰপতি, ৰাছিয়াৰ ৰাষ্ট্ৰপতি, ভাৰতৰ প্ৰধানমন্ত্ৰী, চীনৰ ৰাষ্ট্ৰপতিয়ে পৰিচালনা নকৰে। কোনে পৰিচালনা কৰে? কৈছে এই তিনিটা শ্ৰেণীয়ে পৰিচালনা কৰে। তেওঁ এই কথা 100 বছৰ আগত লিখি থৈ কৈছে commercial is and the true if often occult rulers of its society. Occult rulers বুলি কৈছে অদৃশ্য শাসক। আনুষ্ঠানিক শাসক একোখন দেশৰ ৰাষ্ট্ৰপতি, কিন্তু অদৃশ্য শাসক কোন? এই অপুলেণ্ট প্লুটোক্ৰেট, দি ছাকচেছফুল মামুথ কেপিটেলিষ্ট এণ্ড দি অৰ্গেনাইজাৰ অফ ইণ্ডাষ্ট্ৰিজ। ইউ মে এগ্ৰি টু ইট, ইউ মে নট এগ্ৰি। এই যে আমি বিশ্ববিদ্যালয়, আমি আপোনালোকৰ চিলেবাছ, বিভিন্ন আমাৰ পঢ়া শুনা কি হ'ব লাগে, অন্তৰালত নামতটো শিক্ষাবিদে ঠিক কৰে, কিন্তু শিক্ষাবিদ সকলো হাতৰ পুতলা, কাৰোবাৰ পুতলা। এই তিনিটা শ্ৰেণীয়ে ঠিক কৰে, কাৰণ দিছ ইজ পিয়ৰলি কমাৰ্চিয়েল এজ। আমি সেই এজত আছোঁ, আমি সেই এজত বাস কৰিছোঁ। তেনেহ'লে আমি কিয় জ্ঞানৰ কথা আলোচনা কৰিছোঁ? কি প্ৰয়োজন আছে? আমি এইবাবেই জ্ঞানৰ আলোচনা কৰিছোঁ যে কোনো যুগতেই আমি জ্ঞানৰ সাধনাক আমি স্তব্ধ কৰি দিব নোৱাৰোঁ। আমি জ্ঞানৰ সাধনাক এটা যুগৰ পৰা আন এটা যুগলৈ কঢ়িয়াই লৈ যাব লাগিব। বৰ্তমানৰ শাসকে এইবোৰ ৰূপায়ণ কৰক বা নকৰক, আমি জ্ঞানৰ সাধনাক নিৰৱচ্ছিন্নভাৱে এটা যুগৰ পৰা আন এটা যুগলৈ কঢ়িয়াই লৈ যাব লাগিব। কিয়? কাৰণ আজিৰ পৰা 500 বছৰ পিছৰ পৰিণত মানৱতাই হয়তো দে মে এবাণ্ডন দিছ কমাৰ্চিয়েলিজিম। তেওঁলোকে তেতিয়া সংস্কৃতি, জ্ঞান, দৰ্শন, সাহিত্য, কাব্য এইবোৰক গুৰুত্ব দিব পাৰে। আৰু আপোনালোকে যেনেকৈ থেচিছ লিখিছে, আজিৰ পৰা 2000 বছৰ আগৰ মানৱ জাতিক বৰ্বৰ বুলি প্ৰমাণ কৰি থেচিছ লিখি PhD লৈছোঁ, ঠিক সেই ধৰণে একবিংশ শতিকাৰ মানৱ জাতিক বৰ্বৰ জাতি বুলি প্ৰমাণ কৰি 500 বছৰ পিছৰ পৰিণত মানৱতাই যে থেচিছ নিলিখিব, তাৰ কি গেৰাণ্টি আছে? তাৰ কি গেৰাণ্টি আছে?
আৰু সেইভাবে যিসকলে ভৱিষ্যতৰ বাবে আমি উত্তৰদায়ী বুলি নিজক ভাবোঁ, আমাৰ বাবে প্ৰয়োজন বৰ্তমানে এইবোৰ জ্ঞানৰ সাধনাৰ প্ৰতি গুৰুত্ব দিয়ক নিদিয়ক, আমি জ্ঞানৰ সাধনাক এটা যুগৰ পৰা আন এটা যুগলৈ কঢ়িয়াই লৈ যাবই লাগিব। কাৰণ ভৱিষ্যতৰ নহ'লে সেই পৰিণত মানৱতাই মোকো বৰ্বৰ বুলি ক'ব পাৰে। তাৰ কাৰণ আৰু এটা এইটো শিক্ষা তত্ত্বৰে অন্তৰ্গত কথা, অতীত বৰ্তমান আৰু ভৱিষ্যত এই তিনিটাৰ মাজত সম্বন্ধ। আমি কি অতীতলৈ ঘূৰি যাব বিচাৰিছোঁ নেকি, নে আমি অতীতক একেবাৰে উপেক্ষা কৰিব বিচাৰিছোঁ? এই যে অতীত বৰ্তমান আৰু ভৱিষ্যতৰ মাজত সম্বন্ধ, শ্ৰী অৰবিন্দই তেওঁৰ শিক্ষা তত্ত্বৰ কিতাপত লিখি থৈ কৈছে পাষ্ট ইজ আৱাৰ ফাউণ্ডেশ্যন, প্ৰেজেণ্ট ইজ আৱাৰ মেটেৰিয়েল, ফিউচাৰ ইজ আৱাৰ গোল এণ্ড ছবি। তেওঁ চিন্থেচিছ কৰিছে পাষ্ট, প্ৰেজেণ্ট আৰু ফিউচাৰ। কৈছে পাষ্ট ইজ আৱাৰ ফাউণ্ডেশ্যন, প্ৰেজেণ্ট ইজ আৱাৰ মেটেৰিয়েল এণ্ড ফিউচাৰ ইজ আৱাৰ গোল এণ্ড ছবি। We are not working for the present time, we are working for the future. Here, we are children of the past, but the possessor of the present, but the creator of the future. We are creator of the future, possessor of the present, but definitely we are children of the past. এই যে অতীত বৰ্তমান আৰু ভৱিষ্যতৰ মাজত এই যিটো যুগসূত্ৰ, এই যুগসূত্ৰটোক যদি আমি পাহৰি যাওঁ, তেতিয়া আমি আমাৰ জীৱনক মহিমামণ্ডিত কৰিব নোৱাৰিম। তেনেহ'লে তাৰপিছত আমি এতিয়া আহিছোঁ আমাৰ বৰ্তমানৰ শিক্ষা ব্যৱস্থাটোনো কি ব্যৱস্থা, যিটো শিক্ষা ব্যৱস্থাৰ অধীনত আমি আছোঁ, যিটো সমগ্ৰ বিশ্বব্যাপী, কেৱল অসম নহয়, কেৱল ভাৰতবৰ্ষ নহয়, কেৱল জাৰ্মান আমেৰিকা নহয়, আমি যিটো শিক্ষা ব্যৱস্থাৰ অধীনত বৰ্তমান আছোঁ, হোৱাট ইজ দিছ চিষ্টেম? ইজ ইট এটা, এই শিক্ষা ব্যৱস্থাটোৰ ত্ৰুটিটো ক'ত আছে? ত্ৰুটিটো ক'ত আছে? আমি ভাৰতৰ শিক্ষা দৃষ্টি তেতিয়া বুজিব পাৰিম যদি বৰ্তমানৰ শিক্ষা ব্যৱস্থাৰ মাজত থকা ডিফেক্টবোৰ যদি আমি বুজিব পাৰোঁ। বৰ্তমানৰ শিক্ষা ব্যৱস্থাই আপোনাক মোক শিক্ষিত কৰিব বিচাৰিছে, ইজ নট ইট? শিক্ষিত কৰিব বিচাৰিছে। এণ্ড হু এম আই? I am a psychological being. মই এটা মনস্তাত্ত্বিক সত্তা। I am not a plastic material. প্লাষ্টিক মেটেৰিয়েল এটা মই যি খুচি ৰূপ দিব পাৰিম, but I am a psychological being. Modern humanity, modern scientific pedagogy wants to educate a psychological being, is not it? Yet, let me quote, Sri Aurobindo says, the system prevailing in our universities is one which ignores the psychology of man. This is the first defect. Yet, we are trying to educate a psychological being. But we don't know anything about human psychology. Across the world, across the globe. There is a psychology department, they only know. Other departments should not know. But we are educating whom? We are educating a psychological being. Yet, which ignores the psychology of man. Not only psychology of man, psychology of the race also. প্ৰত্যেক জাতিৰ যেনেকৈ ব্যক্তিৰ এটা মনস্তত্ব আছে, তেনেকৈ এটা জাতিৰো মনস্তত্ব আছে। দিছ ইজ দি ফাৰ্ষ্ট ফাণ্ডামেণ্টেল ডিফেক্ট, first fundamental defect of modern 21st century scientific education that completely ignores psychology of man. They don't have any relation with the psychology of man. Yet they are trying to educate. They have the audacity to educate psychological beings. This is the first defect. Second one is loads the mind laboriously. Is not it? যেনেকৈ ট্ৰাকত আমি বস্তু লোড কৰোঁ, একজেক্টলি একে শব্দ ব্যৱহাৰ কৰিছে, লোডছ দি মাইণ্ড লেবৰিয়াছলি। কি এনেকৈ কৰোঁ? কৈছে উইথ নিউমাৰাছ লিটিল পেকেটছ অফ ইনফৰমেশ্যন। লিটিল পেকেটছ অফ ইনফৰমেশ্যন আমি মনক ভাৰাক্ৰান্ত কৰি দিলোঁ বাই প্ৰভাইডিং নিউমাৰাছ লিটিল পেকেটছ অফ ইনফৰমেশ্যন।
প্লেটোৱে কি কৈছে, এৰিষ্টটলে কি কৈছে, অমুকে কি কৈছে, তমুকে কি কৈছে। আৰু তাৰ এণ্ড বাই দি মেথড ইউজ ইন দিছ লোডিং প্ৰচেছ, এই যে লোডিং প্ৰচেছটো, লোডিং প্ৰচেছ অফ হোৱাট? লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন। Definitely a method is used, which is by the method used in this loading process. Modern শিক্ষা ব্যৱস্থাই কি কৰিছে? বিদ্যাৰ্থীসকলৰ বিৰুদ্ধে এটা ষড়যন্ত্ৰ কৰিছে। মোৰ বাহিৰে পৃথিৱীত কাৰো ক'বৰ সাহস নাই। মই কৈছোঁ আধুনিক শিক্ষা ব্যৱস্থা আমাৰ বিদ্যাৰ্থীসকলৰ বিৰুদ্ধে এটা গভীৰ ষড়যন্ত্ৰ। কিয় ষড়যন্ত্ৰ বুলি কৈছোঁ? শ্ৰী অৰবিন্দই ইয়াত দুটা শব্দ ব্যৱহাৰ কৰিছে। দিছ ভেৰি লোডিং প্ৰচেছ ডেমেজেছ অৰ এট্ৰফাইজ বুলি কৈছে। ডেমেজেছ মানে কি আমি বুজোঁ। এট্ৰফাইজ শব্দটো হ'ল এট্ৰফি, ATROPHY, এট্ৰফি। এট্ৰফি থাৰ্ড পাৰ্চন ছিংগুলাৰ নাম্বাৰ, এট্ৰফাইজ। হোৱাট ইজ দি মিনিং অফ এট্ৰফি? কৈছে বিবৰ্তনৰ বাবে, আপৱাৰ্ড ইভলিউশ্যনৰ বাবে যেতিয়া আমাৰ শৰীৰৰ অংগ প্ৰত্যংগ অনুপযুক্ত কৰি তোলে, that process is called atrophy. কৈছে লোডিং প্ৰচেছ অফ ইনফৰমেশ্যনটো কেৱল আমাৰ ডেমেজ কৰা নাই, এট্ৰফি কৰিছে বুলি কৈছে। কি এট্ৰফি কৰিছে? কৈছে এট্ৰফাইজ দি ফেকাল্টিজ এণ্ড ইনষ্ট্ৰুমেণ্ট। আমাৰ যিবোৰ বৃত্তি আছে সেই বৃত্তিবোৰক ডেমেজেই কৰা নাই, কৈছে তাৰ বিবৰ্তনৰ বাবে অনুপযুক্ত কৰি তুলিছে। আমি আজিকালি সেইকাৰণে কোনোবাই কয় 18 মিনিটতকৈ বেছি কাৰো বক্তৃতা শুনিব নোৱাৰোঁ। Why? This very loading process has damaged your faculty of concentration. তাৰ যিটো ঊৰ্ধ্বমুখী বিবৰ্তন হ'ব লাগে, এই লোডিং প্ৰচেছ অফ ইনফৰমেশ্যনটোৱে ডেমেজ কৰি দিছে, এট্ৰফাইজ কৰি দিছে, বিবৰ্তনৰ বাবে অনুপযুক্তি কৰি দিছে। আৰু কোনবোৰ ফেকাল্টি? কৈছে বাই হুইচ মেন এচিমিলেটছ, ক্ৰিয়েটছ এণ্ড গ্ৰ'জ ইন ইণ্টেলেক্ট, মেনহুড এণ্ড এনাৰ্জি। মানুহৰ যিটো বুদ্ধি বিকশিত কৰিব লাগে, শক্তি বিকশিত কৰিব লাগে, মনুষ্যত্ব বিকশিত কৰিব লাগে, যিবোৰ ফেকাল্টিয়ে মোক মনুষ্যত্ব মোৰ মাজত বিকশিত কৰিব, মোৰ শক্তি বিকশিত কৰিব, মোৰ ইণ্টেলেক্ট বিকশিত কৰিব, এই ফেকাল্টিবোৰ ডেমেজ কৰি দিছে। এতিয়াতো আৰু সাংঘাতিক, যিটো MCQ, চ' কল দি গ্ৰেট ডিস্কভাৰী অফ MCQ। আৰু 50 বছৰ পিছত হিউমেন ইণ্টেলেক্টৰ মাজত আৰু কোনো ক্ৰিয়েটিভিটি নাথাকে। ইট হেজ অলৰেডি বিন ডেমেজড চিষ্টেমেটিকেলি, চাইণ্টিফিকেলি by the Osuros, either deliberately, consciously or unconsciously. কাৰণ আমি ভাৰতৰ শিক্ষা দৃষ্টিৰ বিষয়ে নাজানো, শিক্ষা মানে কি আমি নাজানো। গতিকে দিছ ইজ দি চিৰিয়াছ ডিফেক্ট উইথ দি প্ৰেজেণ্ট চাইণ্টিফিক এডুকেশ্যন, চাইণ্টিফিক পেডাগজি। দিছ পেডাগজি ইজ ডেমেজিং মাই ফেকাল্টিজ এণ্ড ইনষ্ট্ৰুমেণ্ট, নট অনলি ডেমেজিং, atrophying my faculties and instrument by which I grow in intellect, I grow in manhood, I grow in energy. You may agree to it, you may not agree to it. তাৰপিছত সেইবাবে ভাৰতবৰ্ষত অলমষ্ট এটা একেবাৰে যুদ্ধ ঘোষণা কৰিছে ভাৰতীয় দৃষ্টিয়ে, ইনফৰমেশ্যনক কোনো পধ্যেই এডুকেশ্যন বুলি মানি ল'ব নোখোজে ভাৰতবৰ্ষৰ শিক্ষা দৃষ্টি। কি কৈছে শুনক, মই কৈছে কোনো পধ্যেই মানে মানি ল'ব নোখোজে। শ্ৰী অৰবিন্দই কৈছে ইনফৰমেশ্যন কেনট বি দি ফাউণ্ডেশ্যন অফ ইণ্টেলিজেন্স। It's a loading process of information, কৈছে ইনফৰমেশ্যন কেনট বি দি ফাউণ্ডেশ্যন অফ ইণ্টেলিজেন্স। মোক আপোনালোকৰ আগৰ ছাত্ৰ ছাত্ৰীসকলৰ লগত কম্পেয়াৰ কৰি কওকচোন, আপোনালোকে ইয়াত 2 বছৰ ছচিয়লজি পঢ়িব, তাৰপিছত ধৰি লওক আপোনালোকৰ কোনোবা এজনে গৈ আছাম চিভিল ছাৰ্ভিচত চাকৰি পালে, 5 বছৰ পিছত যদি আপোনাক কোনোবাই ছচিয়লজিৰ কথা সোধে, আপুনি ক'ব মোৰতো 5 বছৰৰ পৰা কোনো সম্বন্ধই নাই। কিয়? যদি আপুনি ইউ আৰ মাষ্টাৰ অফ ছচিয়লজি,
5 বছৰ পিছত কিয় পাহৰি গৈছে? কিয় পাহৰি গৈছে? কাৰণ what you did, you were gathering only information. That is why you have forgotten. You did not develop your intellect. কিন্তু মই খাওঁকৰ সৈতে ক'ব পাৰোঁ, I was a student of accountancy. Can you imagine? এতিয়া মই ফিলচফিৰ কথা কওঁ, যোগৰ কথা কওঁ, ইণ্ডিয়ান কালচাৰৰ কথা কওঁ, পেডাগজিৰ কথা কওঁ. Who is teaching me? কোনে মোক শিকাইছে? কিন্তু এট দি ছেইম টাইম মোক যদি আজি ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে কয় একাউণ্টেঞ্চিৰ নিউ ষ্টুডেণ্টৰ মই অন্ততঃ 25-30টা ক্লাছ এতিয়াও উইদাউট কনচাল্টিং এনি টেক্সট বুক মই 25-30টা ক্লাছ ল'ব পাৰিম উইদাউট কনচাল্টিং অন্ততঃ আমাৰ সেই সময়লৈকে চিষ্টেমটো ইমান বেয়া হোৱা নাছিল এই যোৱা 10-15 বছৰত এই MCQ ইত্যাদি ক্ৰিয়েটিভিটি পুৰা নষ্ট কৰি দিয়া হৈছে প্লেনিং ৱেট যাতে আমি কেৱল এটা ইনাৰ্ট প্লাষ্টিক মেটেৰিয়েল হৈ যাওঁ কেৱল মাত্ৰ ইনষ্টিড অফ বিকামিং এ লিউমেণ্টিয়াছ চাইকলজিকেল বিং কৈছে যে তেনেহ'লে ইনফৰমেশ্যনৰ এফিকেচি কি আছে কৈছে ইট কেন অনলি বি পাৰ্ট অফ মেটেৰিয়েল আউট অফ হুইচ নোৱাৰ বিল্ডছ নলেজ the starting point, the nucleus of fresh discovery and endless creation. It can only be used as a starting point, but it is not the foundation of intelligence. তাৰপিছত তেনেহ'লে acquiring of informationৰ কিবা efficacy আছে নে নাই Sri Aurobindo কৈছে but the acquiring of various kinds of information is only one and not the chief of the means and necessities of education. Now, but Vivekananda has rejected totally. Sri Aurobindo কৈছে it is not the chief object. It is only one of the objects can be one of the objects. But the acquiring of various kinds of information is only one and not the chief of the means and necessities of education. What is the chief necessities of education? আমি বর্তমানের শিক্ষা ব্যবস্থা starts with subject, ends with subject. Starts with subject, ends with subject. Sri Aurobindo কৈছে the central aim is the building of the powers of the human mind and spirit. মোক তুমি মাছ যোগান ধৰিব নালাগে মই কেনেকে পুখুৰীৰ পৰা মাছ ধৰিম মোক সেইটো শিকাই দিয়া সেই নোহাওটো শিকাই দিয়া মোক তুমি যাতে so that মই ছচিয়লজি ঘৰত নিজে নিজে পঢ়িব পাৰোঁ at least I am glaring example তাৰ মানে নিজৰ যদি ফেকাল্টিজবোৰ ডেভেলপ কৰা যায় Yes, I was taught accountancy by my esteemed teachers in Guwahati Commerce College. But now who is teaching me? Who is teaching me? Vivekanandai জীৱনৰ শেষৰ ফালে কৈছিল যে মোক যদি আকৌ শিক্ষানুষ্ঠানলৈ পঠিওৱা হয় this time I will not study even a single subject. Then what he would be doing? I would only learn how to concentrate. And with the power of concentration, I will learn each and every subject of the world. Muk tumi concentration or power to di dia. Tar pisot moi accountancy ho, olop tar facilitate koribo lagibo that is a different issue. Kilo heibabe Vivekananda কৈছে concentration is the key to all knowledge. All knowledge, concentration. মই দুটা এক্সাম্পল দিছো এইবোৰ সঁচা ঘটনা কিতাপত আছে ইউ কেন চ্যালেঞ্জ তাৰ প্ৰমাণ আছে সম্ভৱতঃ 1901 চন মানৰ কথা হ'ব বিবেকানন্দৰ মহাসমাধি হৈছিল 1902 চনত ঠিক তেতিয়াই এনসাইক্লোপিডিয়া ভাৰত পৃথিৱীত প্ৰথম পাব্লিছ হৈছিল প্ৰথমতে 10টা ভলিউম ওলাইছিল এদিন বিবেকানন্দৰ ৰুমত টেবুলত সেই ওলোৱা মাত্ৰকে বিবেকানন্দই কিনিছিল সেই 10টা ভলিউম এনসাইক্লোপিডিয়া
এখন টেবুলৰ ওপৰত পৰি আছে, তেওঁ শুই আছিল। ঠিক আবেলি 4:30-5টামান বজাত তেওঁৰ গুৰু ভাই এজনে চাহ নে কিবা দিব ৰুমত সোমাইছে, আৰু মুখৰ ভিতৰতে তেওঁ নিজে নিজে কৈছে বোলে এইবিলাক বাজে কথা যে কোনো এজন মানুহে জীৱনত এই 10টা ভলিউম পঢ়ি শেষ কৰিব নোৱাৰে। 10টা কিয়, তাৰে 2টা ভলিউমো নোৱাৰে। এইবুলি মুখৰ ভিতৰতে তেওঁ নিজে নিজে কৈছে। আৰু বিবেকানন্দ শুনিছে কথাটো, শুনি বিবেকানন্দই কৈছে তুমি কি কৈছা যে এজন মানুহে জীৱনত এই 10টা ভলিউম শেষ কৰিব নোৱাৰে। কৈছে আই হেভ অলৰেডি ফিনিশ্ড 9 ভলিউমছ। মোৰ অকল 10 ভলিউম এতিয়া বাকী আছে, এণ্ড ইউ কেন টেষ্ট মি। এই 9টা ভলিউমৰ যিকোনো পৃষ্ঠাৰ পৰা ইউ কেন আস্ক মি এনিথিং। তাৰপিছত যেতিয়া তেওঁ বিদেশত চিকাগোৰ পিছত বিদেশত ইংলেণ্ড নে আমেৰিকাত ফুৰি আছিল, আমেৰিকাত তেওঁতো চিকাগোলৈ গৈ 4 বছৰ পিছত আহিছে। ফুৰি থাকোঁতে এদিন দেখিলে কিছুমান গৰখীয়া ল'ৰা, 10, 12, 14 বছৰীয়া ল'ৰা এটা লেক এটাত পানীত কিছুমান কণীৰ খোলা তেওঁলোকে ৰাখি টয় পিষ্টলেৰে টাৰ্গেট কৰিব চেষ্টা কৰি আছে, খেলা। আৰু বিবেকানন্দই সেই গেৰুৱা কাপোৰ পিন্ধি দূৰত ৰৈ পেলাই চাই আছে, আৰু ল'ৰাখিনিয়ে পাৰা নাই, হিট কৰিব পাৰা নাই। আৰু বিবেকানন্দ ৱাজ অলমষ্ট লাফিং এট দেম, চিয়ৰলি উইথ এটা স্নেহেৰেই হাঁহি আছে, কোনো জোকাবৰ কাৰণে বা ঠাট্টা কৰিবৰ বাবে নহয়। তাৰপিছত 2টা এটা ল'ৰাই হাঁহি থকাৰ কাৰণে অলপ এনয়ড হৈছে। আহি বিবেকানন্দ সুধিছে যে আপুনি যে হাঁহি আছে আপুনি পাৰিব নেকি? বিবেকানন্দ কৈছে চাওক পাৰোঁ নে নোৱাৰোঁ চেষ্টা কৰোঁ। এইবুলি বিবেকানন্দক এই টয় পিষ্টলটো দিছে। বিবেকানন্দই ফৰ এ মুমেণ্ট কনচেনট্ৰেশ্যন কৰিছে, আৰু তাৰপিছত প্ৰত্যেকটো কণীৰ খোলা বিবেকানন্দ হিট কৰিছে। তেতিয়া ল'ৰা ছোৱালীকেইটা আনন্দত জঁপিয়াব ধৰিছে, বোলে তাৰমানে আপুনি সৰুৰ পৰাই এইটো প্ৰেক্টিচ কৰে? বোলে ন, মই জীৱনত আজি প্ৰথমবাৰৰ বাবে পিষ্টল হাতেৰে চুই চাইছোঁ। দিছ ইজ দি পাৱাৰ অফ কনচেনট্ৰেশ্যন। ভাৰতবৰ্ষই বিশ্বাস কৰে, পৃথিৱীৰ বেলেগ দেশে বিশ্বাস কৰে নে নাজানো, কৈছে কনচেনট্ৰেশ্যন ইজ দি কি টু অল নলেজ বুলি কৈছে। কনচেনট্ৰেশ্যন। তেনেহ'লে তাৰপিছত আৰু এটা ভাৰতবৰ্ষৰ শিক্ষা, মই সেইটো বেছি ব্যাখ্যা কৰিবলৈ নাযাওঁ, কৈছে নলেজ ইজ উইদিন। এইটো ভাৰতৰ আপুনি ডগমেটিক বুলি কওক, কিবা বুলি কওক, একেবাৰে বেদ, উপনিষদ, বিবেকানন্দ, শ্ৰী অৰবিন্দ, ৰবীন্দ্ৰনাথ টেগোৰ, কোনেও অল আৰ ইউনানিমাছ যে নলেজ ইজ উইদিন। এণ্ড নাও মই কালি যিটো কৈছোঁ, নাও ইউনেস্কো হেজ এডমিটেড দেট নলেজ ইজ উইদিন। যদি নলেজ ইজ উইদিন, education is not an outside-inside process. Education is an inside-outside process. Knowledge is not to be acquired from market. Knowledge is to be evoked from within. As our textbook, classroom lecture, these are nothing but support mechanism. সেইবাবে আজিকালি শিক্ষকসকলক ফেচিলিটেটৰ বুলি কয়। শিক্ষক বুলি ডেফিনেশ্যনটো প্ৰায় ইট ইজ অলমষ্ট ভেনিচিং। ফেচিলিটেটৰ বুলি কোৱা হয় যে ইউ আৰ টু ফেচিলিটেট কৰা মানে যিবোৰ অবষ্ট্ৰাকশ্যন আছে তুমি কেৱল অবষ্ট্ৰাকশ্যনবিলাক নোহোৱা কৰি দিয়া। লেট দি ষ্টুডেণ্ট লাৰ্ণ হাৰ চেল্ফ ফৰ হিমছেল্ফ, বিকজ নলেজ ইজ উইদিন হাৰ অনলি। কিন্তু সেই কথাখিনি অলপমান আমি বুজাৰ বাবে তথাপিতো অলপমান আমাৰ এটা সমস্যা হ'ব। আমাৰ অলপ কথাটো যে নলেজ ইজ উইদিন, তাৰ কাৰণে শ্ৰী অৰবিন্দৰ এজন ডিচাইপল তেওঁৰ এটা প্ৰবন্ধৰ পৰা দুখাৰী কৈছে, অল নলেজ ইজ উইদিন ইউ। কৈছে ইনফৰমেশ্যন ইউ গেট ফ্ৰম আউটছাইড, বাট দি আণ্ডাৰষ্টেণ্ডিং ইজ নট আণ্ডাৰষ্টেণ্ডিং ফ্ৰম উইদিন। এতিয়া হয়তো আমি অলপ কথাটো অলপ ৰিয়েলাইজ কৰিব পাৰিম। কৈছে অল নলেজ ইজ উইদিন ইউ, ইনফৰমেশ্যন ইউ গেট ফ্ৰম আউটছাইড, বাট দি আণ্ডাৰষ্টেণ্ডিং অফ ইট is from within. It is from within. The information from outside give you dead matter. এইবোৰ মৃত উপাদান, dead matter. What puts life into it? এই dead matterত জীৱন কোনে দিয়ে? What puts light into it? It is your own inner light. যিটো মই যোৱাকালি সেইবাবে পোহৰৰ কথা যে জনক আৰু যাজ্ঞবল্কৰ কথাটো কৈছিলোঁ,
inner light is only with my individual soul. Information বাহিৰৰ পৰা যিটো মই লওঁ, it acts only as a support mechanism. তাৰপিছত কিন্তু বিবেকানন্দই কিন্তু ইনফৰমেশ্যনক কোনো পধ্যেই বিবেকানন্দই জ্ঞানৰ শাৰীত বা ইনফৰমেশ্যনক একদমেই ভেলু দিয়া নাই। শ্ৰী অৰবিন্দইতো অলপ ভেলু দিছেই। বিবেকানন্দই কৈছে কি, এডুকেশ্যন ইজ নট দি এমাউণ্ট অফ ইনফৰমেশ্যন দেট ইজ পুট ইন টু ইয়ৰ ব্ৰেইন এণ্ড ৰানছ ৰায়ট দেয়াৰ আনডাইজেষ্টেড অল ইয়ৰ লাইফ। তেওঁ যুক্তি দিছে, কৈছে এটা গাধৰ পিঠিত যদি আমি চন্দন কাঠ যদি পঠিয়াই দিওঁ, গাধই জানো চন্দন কাঠৰ ভেলুটো বুজি পাব? গাধই কি বুজি পাব? তাৰ অকল ৱেটটো বুজি পাব, ৱেটটো ফিল কৰিব। সেইবাবে কৈছে দি এজ কেৰিং ইটছ লোড অফ চন্দালুড নোজ অনলি দি ৱেট এণ্ড নট দি ভেলু অফ চন্দালুড। কৈছে ইফ এডুকেশ্যন ইজ আইডেণ্টিফাইড উইথ ইনফৰমেশ্যন, দি লাইব্ৰেৰীজ আৰ দি গ্ৰেটেষ্ট চেজেছ। তেনেহ'লে আমি গ্ৰন্থাগাৰবিলাককে ঋষি বুলি ক'ব লাগিব। ইন দি ৱৰ্ল্ড এণ্ড এনচাইক্লোপিডিয়া আৰ দি ঋষিজ। তেনেহ'লে আমি লাইব্ৰেৰী আৰু বিশ্বকোষবিলাককে আমি কি বুলি ক'ব লাগিব? আমি ঋষি বুলি ক'ব লাগিব। তেনেহ'লেতো শিক্ষকৰো কোনো প্ৰয়োজন নাছিল, কাৰণ তাতেতো ইনফৰমেশ্যন লোডেড হৈ আছে। তাৰপিছত ভাৰতীয় শিক্ষা ব্যৱস্থাৰ এনাডাৰ, মই যেতিয়া তত্ত্বটো ক'লে এইখিনি কথা কৈ লোৱাৰ পিছত তত্ত্বকেইটা বুজিবৰ বাবে আমাৰ সহজ হ'ব। Another fundamental difference between modern education, vision of modern educationists and the vision of India. And it is fundamental. মই দুটা শব্দ কৈছোঁ, know thyself. Thyself মানে know thyself, নিজকে জানা, আৰু হ'ল educate thyself, তুমি নিজকে শিক্ষিত কৰি তোলা। আধুনিক থিংকাৰৰ মেছেজ হ'ল educate thyself, তুমি নিজকে শিক্ষিত কৰি তোলা। There is nothing wrong in it. কিবা জানো ভুল আছে? Educate thyself, নিজকে শিক্ষিত কৰি তোলা, it's a good message. But it is not the message of the rishis. It is the message of the thinker from his intellect. Educate thyself. কিন্তু ভাৰতবৰ্ষই কি কৈছে? know thyself. এই যে প্ৰথম যিটো ডিফেক্ট আছিল, উইদাউট ৰিগাৰ্ড টু হিউমেন psychology of man, India focuses on knowing oneself. I have to know myself. This is the primary object of education. I have to know myself. Who am I? Why I am here on this earth? What exactly I want to achieve in this life? I have to know myself. আৰু এইটোক সংস্কৃতত কি বুলি কৈছে? আত্মনং বিদ্ধি। বিদ্ধি মানে জানা, আত্মনং নিজকে জানা। This is the most fundamental difference. Educate thyself and know thyself. Know thyself is the message of India, and educate thyself is the message of the modern scientific world. It is up to your choice. তাৰপিছত ভাৰতবৰ্ষৰ আৰু এটা কৈছে, শ্ৰী মায়ে কৈছে, এই যে একেখিনি কথাই নলেজ উইদিন ইউ, সেই কথাখিনিকে আৰু অলপ চিত্ৰাকৰ্ষকভাৱে কৈছে কি, যে এই জিনিয়াছ উইদিন, আমাৰ প্ৰত্যেকৰে ভিতৰত এজন জিনিয়াছ আছে। একদম 7.5 কোটি মানুহৰ ইৰেচপেক্টিভ অফ কাষ্ট, ক্ৰিড, ৰিলিজন, ফাইনেন্সিয়েল চিটুৱেশ্যন, যে প্ৰত্যেকৰে ভিতৰত এজন জিনিয়াছ আছে। যে অকল সত্যজিৎ ৰায় হ'ব পাৰিব, বিবেকানন্দ হ'ব পাৰিব, লতা মংগেশকাৰ পাৰিব হ'ব, অকল তেওঁলোকৰে এইটো প্ৰিৰোগেটিভ নহয়, বা লিওনাৰ্ড দা ভিঞ্চিয়েই অকল লিওনাৰ্ড দা ভিঞ্চি পাৰিব হ'ব নহয়। ইণ্ডিয়া বিলিভছ প্ৰত্যেকৰে ভিতৰত এই জিনিয়াছজন আছে। কিন্তু বাকী প্ৰব্লেম ইজ জিনিয়াছ ইজ স্লিপিং উইথ ইউ। সেই জিনিয়াছজন ভিতৰত শুই থাকে কুম্ভকৰ্ণৰ দৰে। সেই জিনিয়াছজনক জাগ্ৰত কৰাটোৱেই শিক্ষাৰ মূল উদ্দেশ্য। ভিতৰত থকা যিজন জিনিয়াছ, আৰু এবাৰ যদি আমি এই জিনিয়াছজনক যদি জাগ্ৰত কৰি দিব পাৰোঁ, তেওঁক আৰু কোনো শিক্ষক নালাগে। হি উইল বি চেল্ফ প্ৰপেল। কাৰণ তেতিয়া তেওঁৰ ভিতৰত মন্দাকিনী ধাৰা প্ৰবাহিত হ'ব।
জগতত বাচি টিকি থাকিবৰ বাবেও তেওঁ কোনো MLA MPৰ ওচৰত গৈ খাতিৰ নকৰে। MLA MP তেওঁৰ ওচৰত লাগিব, তেওঁৰ ওচৰত আহি তেওঁৰ পৰা পৰামৰ্শ ল'ব। তাৰ অৰ্থ কি? মই এটা গ্লাৰিং এক্সাম্পল দিম। এইখন অসমৰে এজন ব্যক্তি, আপোনালোকে প্ৰত্যেকৰে তেওঁৰ নাম শুনিছে। আপোনালোকৰ দৰে তেওঁৰ হাতত ইউনিভাৰ্চিটিৰ চাৰ্টিফিকেট নাই। তেওঁ হাইস্কুল গৈছে নে যোৱা নাই মই নাজানো, ডেফিনেটলি তেওঁ কলেজ দেখা পোৱা নাছিল। কিন্তু আজি তেওঁ অকল ভাৰতীয় বিশ্ববিদ্যালয় নহয়, পৃথিৱীৰ আন দেশৰ বিশ্ববিদ্যালয়ো তেওঁক বক্তৃতা দিবলৈ নিমন্ত্ৰণ কৰে। আৰু তেওঁ সাহসৰ সৈতে অসমৰ বাহিৰত ভাৰতৰ বাহিৰৰ বিশ্ববিদ্যালয়তো তেওঁ সদম্বে অসমীয়াত ভাষণ দিয়ে। তেওঁৰ কথা অতি বুজি পাওঁ পাবি নাপাওঁ নাই। কাৰ কথা কৈছো? যাদৱ পায়েং। তেওঁ ভিতৰত থকা সুপ্ত জিনিয়াছজনক তেওঁ জাগ্ৰত কৰিব পাৰিছে। এখন মৰুভূমিক অৰণ্যলৈ ৰূপান্তৰিত কৰিছে। হি ইজ স্বৰাজ, হি ইজ সেল্ফ মাষ্টাৰ, হি ইজ নট এ জব সিকাৰ, হি ইজ নট এ বেগাৰ, হি ইজ নট এম্পাৱাৰ্ড, হি ইজ সেল্ফ এম্পাৱাৰ্ড। আৰু তাকেই ভাৰতবৰ্ষৰ ভাষাত কৈছে স্বৰাজ। দন্তিয়া কয় বয় ছয় ৰকাৰে ৰা মুধনিয়া ত স্বৰাজ। ইফ ইউ ওয়ান্ট টু বি সম্ৰাট, সম্ৰাট মিন্স ইউ। আমি বাহ্য পৃথিৱীত যদি আমি সম্ৰাট হ'বলৈ বিচাৰিছো, ফাৰ্ষ্ট ইউ হেভ টু বিকাম স্বৰাজ। এই যে সমগ্ৰ পৃথিৱীব্যাপী এম্পাৱাৰমেণ্টৰ যিটো আন্দোলন, ইট ইজ অলছো এ কনস্পিৰেচি। আপোনালোকে আচৰিত হৈছে, এম্পাৱাৰমেণ্টৰ আন্দোলন কনস্পিৰেচি? What nonsense I am speaking. We want to be empowered by law. We want to be empowered by NGO. We want to be empowered by spouse. We want to be empowered by judiciary. We want to be empowered by society. We want to be empowered by judiciary. Is it empowerment? Is it again reliance on others? It is again dependence on others. If they withdraw, আপোনাক যিটো তেওঁলোকে ক্ষমতা দিছিল, যদি সাবসিকুৱেণ্টলি উইথড্ৰ কৰে, তেনেহ'লে আপুনি আকৌ ভিক্ষাৰী হৈ যাব নেকি? আন্দোলনটো হ'ব লাগিছিল মুভমেণ্ট ফৰ সেল্ফ এম্পাৱাৰমেণ্ট, নট ফৰ এম্পাৱাৰমেণ্ট। আন্দোলনটো হ'ব লাগিছিল সেল্ফ এম্পাৱাৰমেণ্ট। বিকজ আই এম নট বৰ্ন টু বি এ বেগাৰ, আই এম বৰ্ন টু বি এ কিং। মই পৃথিৱীত জন্ম হৈছোঁ সম্ৰাট হ'বৰ বাবে। I am not born to be a job seeker, helpless job seeker. I will be a king, I will be a job creator. Is it my fault? I will not become a job seeker, I will not become a job taker. I will be a job creator. মোৰ জানো এইটো অপৰাধ হ'ব নেকি তেতিয়া, যে মই কোনো মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে মই ঘূৰি নুফুৰো? I will become like Jadov Payal. ভূপেন হাজৰিকাই বিশ্ববিদ্যালয়ৰ চাকৰি পদত্যাগ কৰিছিল। আমি নোৱাৰো কৰিব। কিয়? বিকজ আই এম নট সেল্ফ এম্পাৱাৰ্ড। ভূপেন হাজৰিকাই নিজক সেল্ফ এম্পাৱাৰ্ড কৰিছিল। জানিছিল ভূপেন হাজৰিকাই যে নিজৰ ভিতৰত থকা তেওঁ গুণৰাশি, এই যে জিনিয়াছ উইডিন, সেই জিনিয়াছ উইডিনজনক তেওঁ জাগ্ৰত কৰিছে। এণ্ড দেট ইজ ৱাই হি ৱাজ নট হেল্পলেছ। হোৱাই উই আৰ হেল্পলেছ? কাৰণ আমাক ইউনিভাৰ্চিটিয়ে কি দিব? বিৰাট ডাঙৰ কনভোকেশ্যন বুলি এটা শব্দ দি আমাক এটুকুৰা কাগজ দি পঠিয়াই দিব 24 বছৰৰ পিছত। কাগজ টুকুৰাৰে মই এতিয়া কি কৰিম? মই মন্ত্ৰী বিধায়কৰ ঘৰে ঘৰে ঘূৰি ফুৰিব লাগিব যে নাও আই হেভ বিকাম এলিজিবল টু বি এ গ্ৰেট ছাৰ্ভেণ্ট। মোক তোমালোকে চাকৰি দিয়া, আই উইল বিকাম ছাৰ্ভেণ্ট। আৰু যদি তোমালোকে মোক চাকৰি দিব নোৱাৰা, মই আন্দোলন কৰিম, নহ'লে মই বিপ্লৱ কৰিম, আৰু নহ'লে মই সুইচাইড কৰিম। কিন্তু যাদৱ পায়েঙে নক'ব তেনেকৈ। আজিৰ পৰা 30 বছৰমান আগতে, 30 নহয় 40 বছৰমান হ'ব, এইখন অসমৰে এখন কলেজৰ ইংৰাজীৰ এজন অধ্যাপকে কনফাৰ্ম চাকৰিৰ পৰা ৰিজাইন দিছিল।
কিয় জানেনে আপোনালোক আচৰিত হ'ব ইন অৰ্ডাৰ টু বি এ গ্ৰেট ৰাইটাৰ ইয়াৰ মাজত আপোনালোকৰ কোনোবাই হয়তো মই মানুহজনে মোক নাজানে মই তেওঁৰ বিষয়ে যাদৱ পায়েঙৰ বিষয়ে বহু কলেজত কৈছোঁ আপোনালোকৰ হয়তো কোনোবাই ইয়াত কাৰণ ৰিজন দিব পাৰে কিয় তেওঁ ইংৰাজীৰ লেকচাৰাৰ হৈ থাকিলেহে ৰাইটাৰ হোৱাৰ বাবে তেওঁ বেছি সুযোগ পালেহেঁতেন তেওঁ হয়তো ভাবিছে এইটো অবষ্ট্ৰাকশ্যন তেওঁৰ ভিতৰত তেওঁ জিনিয়াছজনক তেওঁ জাগ্ৰত কৰিছে তেওঁৰ কোৱালিটিক তেওঁ ইম্প্ৰুভ কৰিছে হি হেজ অলৰেডি বিকাম চৰা ৱাই হি উইল বি এ ছাৰ্ভেণ্ট হি ৰিজাইন এণ্ড নাও হি হেজ বিকাম এন ইণ্টাৰনেশ্যনেলি এক্লেইম ৰাইটাৰ তেওঁৰ কিতাপ অসমৰ প্ৰকাশকে প্ৰকাশ নকৰে অল ইণ্টাৰনেশ্যনেল পাব্লিছিং হাউচে প্ৰকাশ কৰে কাৰ কথা কৈছোঁ হা হা অৰূপ দত্তৰ কথা কৈছোঁ মই অৰূপ দত্ত was a professor of JB College, Jora, in the Department of English. কিন্তু তাৰ অৰ্থ মই কোৱা নাই যে তোমালোকে চাকৰি নকৰিবা সেই কথা মই কোৱা নাই যদি চাকৰি কৰিব লাগে not as a servant but as a collaborator. But what is the difference between doing a service as servant and doing a service as a collaborator? তাৰ পাৰ্থক্যটো কি ধৰি লোৱা মই এটা চাকৰিত আছোঁ মোক এমপ্লয়াৰে কাইলৈ যেতিয়া মই চাকৰিত যাম মোক এমপ্লয়াৰে ধৰি লওক কল্পনা কৰক মোক টাৰ্মিনেশ্যন এখন লেটাৰ উলিয়াই দিছে যে ইউ আৰ নো মোৰ ৰিকোয়াৰ্ড তেতিয়া মই যদি তেওঁক খাতিৰ কৰিবলৈ ধৰোঁ যে ছাৰ মোক চাকৰিটোৰ পৰা খেদাই নিদিব আপুনি মোৰ ঘৰত পৰিয়াল আছে ল'ৰা ছোৱালী আছে বেমাৰী মা দেউতা আছে মই ক'ত যাম কি কৰিম মই এয়া হ'ল মই ছাৰ্ভেণ্ট হিচাপে কাম কৰি আছিলোঁ নট এজ এ কোলাবৰেটৰ কিন্তু এতিয়া এটা বেলেগ চিটুৱেশ্যন কল্পনা কৰক মই ৰেজিগনেশ্যন লেটাৰ লৈ গৈছোঁ মোৰ এমপ্লয়াৰৰ ওচৰত মোক এমপ্লয়াৰে যদি সোধে তুমি কিয় চাকৰি বাদ দিব খুজিছা নে তোমাক কোনোবা বেলেগ কোম্পানীয়ে 20,000 টকা দৰমহা বেছিকৈ দিব নেকি ঠিক আছে মই তোমাক কালিৰ পৰা 40,000 বঢ়াই দিম তাৰ অৰ্থ আই ৱাজ কোলাবৰেটিং সেই অনুষ্ঠানটোত মোৰ প্ৰয়োজন আছে বিকজ আই ৱাজ সেলফ এম্পাৱাৰ্ড মই দুটা সিচুৱেশ্যন কৈছোঁ আৰু তাৰ কাৰণে কিন্তু একবিংশ শতিকাৰ শিক্ষা ব্যৱস্থাই মই যে কৈছোঁ ভাৰতীয় শিক্ষা ব্যৱস্থাই দি ইনষ্ট্ৰুমেণ্টেল ভেলু অফ এডুকেশ্যন এণ্ড ইন্ট্ৰিনচিক ভেলু অফ এডুকেশ্যন দুইটাৰে টেক কেয়াৰ কৰিছিল কিন্তু নামত একবিংশ শতিকাৰ শিক্ষা ব্যৱস্থাই নামত ইনষ্ট্ৰুমেণ্টেল ভিউ বুলি কৈছে যে তোমালোকক চাকৰিৰ বাবে উপযুক্ত কৰি তুলিব কিন্তু কেনেকৈ উপযুক্ত কৰি তুলিছে তোমাৰ ভিতৰৰ জিনিয়াছ ইজ স্লিপিং ভিতৰত থকা পাৱাৰ ইজ নট মেনিফেষ্টেড your qualities are not manifested অকল মোৰ হাতত কি আছে 4-5খন মান কাগজৰ টুকুৰা আছে আৰু সেইবাবেই কৈছে যে জিনিয়াছ উইদিন আৰু সম্ৰাট আৰু স্বৰাজ যিটো কনচেপ্ট আৰু তাৰপিছত ভাৰতবৰ্ষই আৰু এটা কথা কৈছে মই থিয়ৰিকেইটা কম কৈছে যে সুপ্ৰিম গাইড আমাৰ সুপ্ৰিম গাইড কোন মহাভাৰতত এটা শ্লোক আছে মই অধ্যায়টো পাহৰিছোঁ তাত ধৃতৰাষ্ট্ৰ অন্য ধৃতৰাষ্ট্ৰৰ বেয়া দুখ থাকিলেও ধৃতৰাষ্ট্ৰ এজন প্ৰচণ্ড নলেজ চিকাৰ আছিল তেওঁ মাজে মাজে বিভিন্ন তেওঁৰ দেশৰ ঋষিসকলক মাতি আনি বিভিন্ন জ্ঞানৰ কথা কৈছিল তাত এবাৰ এজন ঋষিয়ে কৈছে যিকোনো এডভেঞ্চাৰত যিকোনো এণ্টাৰপ্ৰাইজত শিক্ষা হওক সংগীত হওক শিল্প হওক সাহিত্য হওক পৰীক্ষা হওক চাকৰি হওক আমি যদি ছাকচেছফুল হ'ব বিচাৰোঁ আমাক 4টা বস্তু লাগে 4H এই 4টা বস্তু যদি আমাৰ লগত থাকে মই প্ৰফেচাৰ ডেকাত মই যোৱাকালি তাৰে এটা কৈছোঁ যে ছাত্ৰ ছাত্ৰীক আন একো দিব নোৱাৰিলেও মই তাৰে এটা বস্তু দিব দিছোঁ আৰু সেই 4টাক লৈয়ে শ্ৰী অৰবিন্দই তেওঁৰ চিন্থেচিছ অফ যুগত মহাভাৰতৰ এটা দুখাৰী বাক্যৰ শ্লোকক তেওঁ 30 পেজৰ এটা ৰাইট আপলৈ পৰিৱৰ্তন কৰিছে চ' ইলাবৰেটলি তাতে 4H বুলি কৈছে যিকোনো আমাক
চাকৰি পাবৰ কাৰণে হওক, জগতত বাচি টিকি থাকিবৰ বাবে হওক, আমাক চাৰিটা সহায় লাগিব। কি চাৰিটা সহায়? প্ৰথমটো হৈছে আমাক জ্ঞান লাগিব, শাস্ত্ৰ মানে প্ৰিন্সিপলছ অফ নলেজ। আমাক জ্ঞান লাগিবই, আদৰ্শ সমাজৰো ভিত্তি জ্ঞান আমাক লাগিবই, তাৰ কোনো বিকল্প নাই। 2 নম্বৰ কি কৈছে আমাক গুৰু, প্ৰত্যেকৰে গুৰু লাগিব। 3 নম্বৰ কৈছে কাল, সময় এটা ডাঙৰ সহায়। কৈছে কালৰ আগত কেতিয়াও কোনো কাম নহয়, কাৰণ কাল কাৰো অধীন নহয়। সময়ক কোনেও নিজৰ হাতৰ মুঠিত ৰাখিব নোৱাৰে। নেপোলিয়ন বোনাপাৰ্টেও পৰা নাছিল, আলেকজেণ্ডাৰেও পৰা নাছিল, আমেৰিকাৰ ৰাষ্ট্ৰপতিয়েও নোৱাৰে, ভাৰতৰ প্ৰধানমন্ত্ৰীয়েও নোৱাৰে। কাল সি তাৰ নিজস্ব গতিত কাম কৰিব। গতিকে তাৰ বাবে যিটো পেচেঞ্চ আৰু এণ্ডুৰেঞ্চ আমাক লাগিব। কৈছে কাল হ'ল কালক আমি কেনেকৈ নিজৰ সহায়লৈ ৰূপান্তৰিত, মই গোটেই ব্যাখ্যা কৰিবলৈ নাযাওঁ, এটা বৃহৎ অধ্যায়। কিন্তু তাৰপিছত 4 নম্বৰ যিটো শ্ৰী অৰবিন্দই ইংৰাজী কিতাপতেই শব্দটো কিন্তু ভাৰতীয় শব্দ লিখিছে, তাৰ ইংৰাজী ইকুইভেলেণ্ট লেখা নাই। 4 নম্বৰটো কি কৈছে? উৎসাহ। এই যে আমি ভাবোঁ যে ক্লাছৰুমত মই ইয়াত নলেজ ইম্পাৰ্ট কৰিছোঁ, I am not imparting knowledge. I am trying to provoke you. I am trying to encourage you. Whether I will be successful or failure, that's a different issue. মই যদি শিক্ষকসকলে আমাৰ ছাত্ৰ ছাত্ৰীসকলক যদি উৎসাহী কৰি তুলিব পাৰে, কৈছে উৎসাহ, এই 4টাই হ'ল আমাৰ মূল সহায়। কিন্তু তাৰপিছত আকৌ কোৱা হৈছে এই যে আমি গুৰু বুলি ক'লোঁ, আমাৰ আচল গুৰু কোন? কৈছে পৃথিৱীৰ 7.5 কোটি মানুহৰ বাবে 7.5 কোটি ছাবজেক্টৰ কাৰণে there is only one teacher. And who is he? The Sri Krishna living within you. তেনেহ'লে এক্সটাৰ্নেল গুৰুসকল কোন? এক্সটাৰ্নেল গুৰুসকল প্ৰতিভু, ৰিপ্ৰেজেণ্টেটিভ অফ দি ইনাৰ গাইড। আমাৰ গুৰু, এক্সটাৰ্নেল গুৰুৰ কাম হ'ল কি? মোক মোৰ আচল গুৰুৰ সৈতে পৰিচিত কৰি দিয়া। আকৌ ঠিক তেনেকে শাস্ত্ৰ, দি সুপ্ৰিম ৱে, দি ইটাৰ্নেল ৱে লাইজ উইদিন। নট ইভেন ঋগ্বেদ, অথৰ্ববেদ, যজুৰ্বেদ। দি ৰিয়েল বেদ, দি সনাতন বেদ, দি ইটাৰ্নেল বেদ ইজ উইদিন মি। 10 বছৰীয়া লৰাই হওক, 80 বছৰীয়া লৰাই হওক, শিক্ষা হ'ল সেই সনাতন বেদক কেনেকৈ মই অভিব্যক্ত কৰিব পাৰোঁ। সেইবাবে কনচেনট্ৰেশ্যন ইজ ৰিকুৱাৰ্ড, মেডিটেশ্যন ইজ ৰিকুৱাৰ্ড। মই শিক্ষা বিজ্ঞানত মই কম। গতিকে এইকেইটা যে ফাণ্ডামেণ্টেল এই যিবোৰ কথা, যে এই 4টা বস্তু হ'ল মূল বস্তু। কাৰণ ৱেষ্টে নাজানে, কাৰণ ৱেষ্ট ডাজ নট ৰিগাৰ্ড হিউমেন সাইকোলজি। What is the efficacy of my soul? What is the role of my heart? What is the role of my mind? What is the role of my body? These are interconnected, interpenetrative and interdependent. আমি এই গোটেই বস্তুবিলাকৰ বিষয়ে আমাৰ এটা হোলিষ্টিক আইডিয়া নাই। আমাক কেৱল মাত্ৰ লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন, আমাৰ ফেকাল্টিবোৰ ডেভেলপমেণ্ট কৰিব খোজা নাই। তেনেহ'লে শ্ৰী অৰবিন্দই যিটো কৈছে শিক্ষাৰ মূল উদ্দেশ্য কি? বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড এণ্ড স্পিৰিট। আৰু সেইবাবে কৈছে কি যে তেতিয়াহ'লে পেৰেণ্ট আৰু টিচাৰৰ দায়িত্ব কি? যেনেকেই হওক আমি ছাত্ৰ ছাত্ৰীৰ ফেকাল্টিজবোৰ, বাই হুইচ আই কেন লাৰ্ণ এ ছাবজেক্ট ইণ্ডিপেণ্ডেণ্টলি, এইটোৱেই হ'ল পেৰেণ্ট আৰু শিক্ষকৰ ফাণ্ডামেণ্টেল ডিউটি। মোৰ ইণ্টেলেকচুৱেলিটিটো তুমি মোক ইনক্ৰিজ কৰি দিয়া, মোৰ ইণ্টেলেকচুৱেলিটি বিকশিত কৰি দিয়া, পাৱাৰ অফ ইমাজিনেশ্যন বিকশিত কৰি দিয়া, পাৱাৰ অফ কনচেনট্ৰেশ্যন বিকশিত কৰি দিয়া। চিলেবাছত যি আছে আই উইল ৰিড মাই সেল্ফ। কিন্তু আমাৰ পেডাগজিত তাৰ কোনো স্কোপেই নাই, আমাৰ পেডাগজিত তাৰ কোনো স্কোপেই নাই। সেইবাবেই এটা শ্ৰেণীতেই 60জন ছাত্ৰ ছাত্ৰী থাকে, একেই শিক্ষকে লেকচাৰ দিয়ে, এজনে 30 পায়, এজনে 40 পায়, এজনে 90 পায়। কিয়? কাৰণ কাৰোবাৰ কনচেনট্ৰেশ্যনৰ পাৱাৰটো ইভলিউচনাৰী বাই বাৰ্থ তেওঁ বেছি কনচেনট্ৰেট কৰিছে। তেওঁৰ পাৱাৰ অফ ইণ্টেলেক্টটো তেওঁ জনম যে ধৰিছে, তেওঁ কোনো ইণ্টেলেক্টটো কোনো পেৰেণ্টেও বিকশিত কৰি দিয়া নাই।
কিন্তু আমি এই যে প্ৰত্যেক জনমে জনমে ইভলিউশনাৰী প্ৰচেছ, সদায় দুটা প্ৰচেছ আছে, এটা হ'ল ইভলিউশনাৰী, এটা ৰিভলিউশনাৰী। ইভলিউশনাৰী প্ৰচেছৰ জৰিয়তেহে আমি এতিয়া উপকৃত হৈ আছোঁ। আৰু ইভলিউশনাৰী প্ৰচেছটো কোনে দায়িত্ব লয়? দি সুপ্ৰিম ডিভাইন মাদাৰ। সুপ্ৰিম ডিভাইন মাদাৰ মানে দি গ্ৰেট নেচাৰ, প্ৰকৃতি মাতাই। বাট দিছ প্ৰচেছ ইজ ভেৰি শ্ল'। তাৰ বাবে আমাক কনচিয়াছ এফৰ্ট লাগে। দিছ কনচিয়াছ এফৰ্ট ইজ কল্ড ৰিভলিউশনাৰী ৱে। যদি এজন মানুহক কোনো শিক্ষানুষ্ঠানত নগ'লেও তাৰ অলপকৈ তাৰ ইণ্টেলেকচুৱেলিটি, ইমাজিনেশ্যন তাৰ বৃদ্ধি হৈ থাকিব জনমে জনমে। সেইটো ইভলিউশনাৰী, বাট ইট ইজ ভেৰি শ্ল' মন্থৰ। তাৰ বাবে আমাক ৰিভলিউশনাৰী প্ৰচেছ লাগে। এণ্ড হোৱাট ইজ দি মিনিং অফ ৰিভলিউশনাৰী প্ৰচেছ? কনচিয়াছ, পুটিং কনচিয়াছ এফৰ্ট। সেইবাবে আমাক শিক্ষা লাগে, সংস্কৃতি লাগে, সভ্যতা লাগে, আমাক শিক্ষা পদ্ধতি লাগে, পেডাগজি লাগে, হিউমেন ভেলুজ লাগে, কোৱালিটিজ লাগে। এতিয়া আপুনি কল্পনা কৰকচোন যদি আপোনাৰ ভিতৰত থকা কোৱালিটি, আপোনাৰ ভিতৰত থকা জিনিয়াছজনক যদি আপুনি জাগ্ৰত কৰিব পাৰিছে, আপোনাৰ ভিতৰত থকা সুপ্ৰিম গাইডজনৰ লগত আপুনি পৰিচিত হ'ব পাৰিছে, নোৱাৰিলে বেলেগ কথা, মই কল্পনা কৰিব দিছোঁ, ভিতৰত থকা কোৱালিটিবোৰ যদি বিকশিত কৰিব পাৰিছে, আপোনাৰ নিজৰ জীৱনৰ মিছন সম্বন্ধে যদি আপুনি জানিব পাৰিছে, আৰু আপোনাৰ ভিতৰত থকা সম্ভাৱনা আৰু শক্তিসমূহক যদি বিকশিত কৰিব পাৰিছে, আপুনি কোনোবা মন্ত্ৰী বিধায়কৰ ওচৰত আঁঠু ল'বলৈ যাব? আপুনি নাযায়। আপুনিও অৰূপ দত্তৰ দৰে চাকৰি বাদ দি দিব। আই উইল বিকাম এ জব ক্ৰিয়েটৰ। কাৰণ তেতিয়া তেওঁৰ ভিতৰত মন্দাকিনী ধাৰা প্ৰবাহিত হ'ব। মন্দাকিনী ধাৰা প্ৰবাহিত হ'ব। He will become then Swaraj and he will be able to become Samrat then. এইখিনি ফাণ্ডামেণ্টেল কথা মই এতিয়া আপোনালোকক যিটো ভাৰতীয় শিক্ষা বুলি ক'লে আমি তিনিটা তাৰ কম্পোনেণ্ট আছে। এই গোটেই কথাখিনি এভৰিথিং হেজ বিন টেকেন কেয়াৰ অফ। তিনিটা তাৰ উপাদান আছে, থ্ৰী কেৰেক্টাৰিষ্টিক্স অফ এনচিয়েণ্ট ভিছন অফ এনচিয়েণ্ট ইণ্ডিয়াছ ভিছন অফ এডুকেশ্যন। প্ৰথমটো কি? এই তিনিটাৰ ভিতৰত মই এনে ভেৰি নাটছেল কৈছোঁ, তাৰ ভিতৰত বহুত চাব কম্পোনেণ্ট আছে, মই সেইবিলাকৰ বিষয়ে ক'বলৈ নাযাওঁ, এনে ভেৰি নাটছেল। প্ৰথমটো আছিল নট ছাবজেক্ট। ছাবজেক্টৰ প্ৰতি কোনো কনচাৰ্নেই নাছিল। ইট ৱাজ দি মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ। লাইফ ৱাজ পেৰামাউণ্ট। লাইফ হেজ টু বি ফুলফিল্ড। All focus was on the fulfillment of life, more than survival of life. Methodized organization of life towards its fulfillment. যাতে সাৰ্থক জীৱনৰ বাবে, সাৰ্থক আৰু পৰিপূৰ্ণ জীৱনৰ বাবে আমি যাতে এটা জীৱন কেনেকৈ পৰিচালিত কৰিব লাগে তাৰ এটা যাতে মেথডাইজ এটা এফৰ্ট পাওঁ। তাৰ লগত আৰু বহুত কম্পোনেণ্ট আছে, কিন্তু মই একেবাৰে ফাণ্ডামেণ্টেল কথাটো কৈছোঁ। এণ্ড হোৱাট ৱাজ দি ছেকেণ্ড এলিমেণ্ট? ছেকেণ্ড এলিমেণ্ট ৱাজ নট ছাবজেক্ট বাট ইণ্টিগ্ৰেল নলেজ। অকল নলেজ বুলি ক'লে ভুল হ'ব, ইণ্টিগ্ৰেল শব্দটো ক'ব লাগিব। ইণ্টিগ্ৰেল মানে কি? এক প্ৰকাৰ হলিষ্টিক, যদিও ঠিক হলিষ্টিকটো অলপ বেলেগ ধৰণৰ। ইণ্টিগ্ৰেল নলেজ, ইণ্টিগ্ৰেল নলেজ এজ অপ'জ টু ওৱান চাইডেড নলেজ। আধুনিক শিক্ষা ব্যৱস্থাই আমাক ওৱান চাইডেড নলেজ দিছে। কিয় ওৱান চাইডেড নলেজ দিছে জানিব পাৰিব। ইণ্টিগ্ৰেল নলেজ মানে কি? ইণ্টিগ্ৰেল নলেজ মানে আকৌ তিনিটা বস্তুৰ সমষ্টি। What are those three things? First is knowledge about the self, my own psychology. Knowledge about the self. It was an important component. Knowledge about the self. Second was knowledge about the world. And the third was knowledge about the ultimate reality. এতিয়া এই যে আপোনালোকে ছচিয়লজি পঢ়িছে, ৰাজনীতি বিজ্ঞান, অৰ্থনীতি বিজ্ঞান, ফিজিক্স, কেমিষ্ট্ৰি, মেথমেটিক্স, বায়'লজি, এন্থ্ৰপ'লজি, ইঞ্জিনিয়াৰিং, দিছ ফলছ আণ্ডাৰ দি কেটেগৰী অফ নলেজ এবাউট দি ৱৰ্ল্ড। সেইবাবে আধুনিক শিক্ষা ব্যৱস্থা ওৱান চাইডেড। কিন্তু প্ৰাচীন ভাৰতত যেতিয়া শিক্ষা দৃষ্টিত থাকোঁতে এইটো ইণ্টিগ্ৰেল নলেজ বুলি সেইবাবে কোৱা হৈছে। নলেজ অফ দি চেল্ফ,
knowledge of the ultimate reality as well as knowledge of the world. অর্থাৎ কোনো বিষয়বস্তুকে বাদ দিয়া নাছিল, কিন্তু আমি এতিয়া তাক segment কৰিছোঁ. What was the third? It's a manifestation of powers and potentialities latent within the being, and the expression of perfection latent within the being. তিনিটা কথা, শক্তি, সম্ভাৱনা আৰু পূৰ্ণতা, এই তিনিটা বস্তুৱে মোৰ ভিতৰত আছে, that has to be manifested. এতিয়া আপুনি চিন্তা কৰকচোন এবাৰ, আপুনি methodized organization of life, knowledge about the self, knowledge about the world, knowledge about the ultimate reality. Your power has been manifested, your potentialities has been manifested, and perfection has been expressed. Does not it mean you have become self-ruler? Yet the instrumental view or intrinsic value, both are taken care of. আপোনাৰ ভিতৰত যেতিয়া শক্তি বিকশিত হ'ব, কিন্তু আধুনিক শিক্ষা ব্যৱস্থাই আমাক কি কৰিছে? লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন. আৰু সেইভাৱে মই কৈছোঁ একবিংশ শতিকাৰ শিক্ষা ব্যৱস্থা ইজ এ ডাইৰেক্ট কনস্পিৰেচি এগেইনষ্ট ষ্টুডেণ্ট কমিউনিটি. আমাৰ শক্তি বিকশিত কৰি দিয়া নাই, আমাৰ সম্ভাৱনাবোৰৰ বিষয়ে আমাক জানিব দিয়া নাই, আমাৰ যিবোৰ কোৱালিটি ভিতৰত আছে কোৱালিটিবোৰ বিকশিত কৰি দিয়া নাই. সেইবাবে বিবেকানন্দৰ there is a one-liner definition of education, very popular definition. Education is the manifestation of perfection already in man. Education is the manifestation of perfection already in man. মানুহৰ ভিতৰত পূৰ্বৰে পৰা বিদ্যমান পূৰ্ণতাৰ অভিব্যক্তিয়েই হ'ল শিক্ষা. কোনটো বস্তুক বাদ দিলে এতিয়া? Your so-called subject, mastery over subject has also been taken care of. Everything, এই যে তিনিটা characteristic, whole ancient India's methodology কি আছিল, that's a different issue. কিন্তু fundamentally, at the back of ancient India's vision of education, ক'বলৈ গ'লে তিনিটা বুলি নকয় আমি ক'বলৈ পাৰোঁ সাতটা বস্তু. কি? methodized organization of life, self-knowledge, knowledge about the world, knowledge about the ultimate reality, manifestation of power, manifestation of potentialities, and the expression of perfection. আপুনি চিন্তা কৰক, এই সাতটা বস্তুৰ যদি মই অধিকাৰী হওঁ, এই যে স্বৰাট আৰু সম্ৰাটৰ যিটো কনচেপ্ট, a genius within, then I will be self-empowered. তেনেহ'লে এতিয়া আহিছোঁ, এতিয়া মই একেবাৰে সহজভাৱে ক'বলৈ আহিছোঁ, মই সময়ৰ অভাৱত বেছি দীঘলীয়া কৰিব খোজা নাই. পেডাগজি কি আছে? শিক্ষা বিজ্ঞান কি আছিল? manifestation of powers, manifestation of potentialities, methodized organization of life, এইবোৰৰ কাৰণে মেথড আছিলে the physiopsychology of yoga. আৰু এটা কথা মই কৈ থৈ দিওঁ, ভাৰতবৰ্ষত চাৰিটা বস্তু আচলতে এটাই বস্তু. এই যে মই কালচাৰৰ বিষয়েও কওঁ, যোগাৰ বিষয়েও কওঁ, স্পিৰিচুৱেলিটিৰ বিষয়েও কওঁ আৰু শিক্ষাৰ বিষয়েও কওঁ, আচলতে চাৰিটা এটাই বিষয়. ইণ্ডিয়ান কালচাৰ, ইণ্ডিয়ান স্পিৰিচুৱেলিটি, ইণ্ডিয়াছ ফিজিঅ'চাইকলজি অফ যোগা এণ্ড ইণ্ডিয়াছ ভিজন অফ এডুকেশ্যন, চাৰিটা একেই বস্তু. চাৰিটাৰে লক্ষ্য উদ্দেশ্য একেই, মানুহক মানুহ কৰি তোলা, মানুহক আত্মনিৰ্ভৰশীল কৰি তোলা, মানুহক যাতে পশু মানৱৰ পৰা বীৰ মানৱ হৈ এদিন মই দেৱ মানৱলৈ ৰূপান্তৰিত হ'ব পাৰোঁ. তোৰে মোৰে আলোকৰে যাত্ৰা, আমি পালোঁ জীৱনৰ অৰ্থ অভিনৱ. এই চাৰিটাৰে উদ্দেশ্য একেই, খালি অলপ বেলেগ ধৰণে কথাটো কওঁ. মই কোৱানিটো প্ৰফেচাৰ কিৰিট যোশীয়ে কৈ থৈ গৈছে, মই সেই বিষয়ে আৰু তেওঁ লেখা কথাখিনি ক'ব খোজা নাই. তাৰ মূল কথাটো হ'ল সেইটো, তেওঁ শব্দটো দে আৰ নট চিমিলাৰ, দে আৰ আইডেণ্টিকেল বুলি কৈছে. সেইবাবে আপুনি ভাৰতবৰ্ষত দেখা পাব প্ৰত্যেকটো স্পিৰিচুৱেল ডিচিপ্লিনৰ দে হেভ দেয়াৰ ওন ভিজন অফ এডুকেশ্যন, কাৰণ আমাৰ কোনো এটা আধ্যাত্মিক ধাৰাৰেই প্ৰত্যেকৰে নিজস্ব একোটা শিক্ষা দৃষ্টি আছে. কাৰণ আধ্যাত্মিকতা মানে কি? আল্টিমেটলি মানুহক শিক্ষিত কৰি তোলা,
কিন্তু এই চাৰিটা বস্তু একেই বস্তু আৰু কিন্তু এই যে নলেজ পোৰ্চন যিটো মই ক'লোঁ এই তিনিটা এলিমেণ্টৰ মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ আৰু যিটো আমাৰ এক্সপ্ৰেছন অফ পাৱাৰ্ছ পটেঞ্চিয়েলিটিজ এণ্ড পাৰফেকশ্যন পাৱাৰ্ছ পটেঞ্চিয়েলিটিজ আৰু পাৰফেকশ্যনৰ যিটো অভিব্যক্তি আৰু মেথডাইজ অৰ্গেনাইজেশ্যন অফ লাইফ এইটোৰ ক্ষেত্ৰত প্ৰত্যক্ষভাৱে ইণ্ডিয়ান স্পিৰিচুৱেলিটি ইণ্ডিয়াছ ফিজিঅ'চাইক'লজি অফ যোগা আৰু হ'ল ইণ্ডিয়ান কালচাৰ এই তিনিটাই কাম কৰে কিন্তু এই যে ইণ্টিগ্ৰেল নলেজ কেনেকৈ আমাক দিয়ে তাৰ শিক্ষা বিজ্ঞানটো কি আছিল অৰ্থাৎ হোৱাট ৱাজ দি ৱে ভাৰতীয় শিক্ষা বিজ্ঞানে কৈছে প্ৰত্যেকটো সজীৱ আৰু মননশীল সত্তাৰ হৃদয়ত এই দুটা কিন্তু মন কৰিব যে প্ৰত্যেকটো সজীৱ আৰু মননশীল সত্তাৰ হৃদয়ত তাৰমানে জন্তুৰ কথা কোৱা নাই জন্তুও সজীৱ লিভিং কিন্তু তেওঁলোক মননশীল নহয় কিন্তু মানুহ সজীৱ এট দি চেম টাইম মননশীল অৰ্থাৎ যিটো কথা ক'বলৈ গৈ আছে সেইটো ইট ইজ নট এপ্লিকেবল অন এনিমেল অকল মানুহৰ ক্ষেত্ৰতহে প্ৰযোজ্য কি কৈছে প্ৰত্যেক সজীৱ আৰু মননশীল সত্তাৰ হৃদয়ত জ্ঞান আৰু পূৰ্ণতাৰ এটা বৰ্ধিষ্ঠ মুকুল আছে এ গ্ৰয়িং বাৰ্ড অফ নলেজ এণ্ড পাৰফেকশ্যন একেবাৰে ৰেপিষ্টজনৰ ভিতৰত আছে একেবাৰে ফিলচফাৰজনৰ ভিতৰতো আছে 10 বছৰীয়া ল'ৰাৰ ভিতৰতো আছে ইৰেছপেক্টিভ অফ কাষ্ট ক্ৰীড ৰিলিজন ফাইনেন্সিয়েল ষ্টেটাছ কি আছে এ গ্ৰয়িং বাৰ্ড এটা বৰ্ধিষ্ঠ মুকুল আছে শিক্ষাৰ অৰ্থ হ'ল এই মুকুলটো প্ৰস্ফুটিত কৰিব লাগে ফ্লাৱাৰিং অফ দিছ গ্ৰয়িং বাৰ্ড কেনেকৈ এই বৰ্ধিষ্ঠ মুকুলটো প্ৰস্ফুটিত হ'ব তাৰপিছত কৈছে দুটা উপায় আছে এই বৰ্ধিষ্ঠ মুকুলটো বিকশিত হোৱাৰ কাৰণে বা প্ৰস্ফুটিত হোৱাৰ কৈছে কি উপায় এটা কৈছে চুইফলি অৰ্থাৎ একেবাৰে কেতিয়াবা হঠাৎ আৰু কৈছে নহ'লে গ্ৰেজুৱেলি ক্ৰমশ এতিয়া আপোনালোকে হয়তো এটা যুক্তিসংগতভাৱে এটা প্ৰশ্ন মনৰ মাজত আহিব পাৰে গ্ৰেজুৱেলি উই কেন আণ্ডাৰষ্টেণ্ড কিন্তু হঠাৎ চুইফলি কাৰ ক্ষেত্ৰত সম্ভৱ হ'ব পাৰে একেবাৰে ভিতৰত থকা মুকুলটো পৰিপূৰ্ণৰূপে প্ৰস্ফুটিত হোৱাটো পৃথিৱীত বহু এক্সাম্পল আছে হঠাৎ কালিলৈকে যিজনক আপুনি মূৰ্খ বুলি ভাবি আছিল 10 মিনিট পিছতো হি কেন বি মোৰ ৱাইজাৰ দেন ডেট অফ ইউ অনলি কণ্ডিশ্যন তেওঁৰ সেই জ্ঞান আৰু পূৰ্ণতাৰ মুকুলটো প্ৰস্ফুটিত হৈ যাব লাগে কাৰণ ওপৰত কেৱল আৱৰণ থাকে কিছুমান আৱৰণবোৰ যদি আমি বিদীৰ্ণ কৰি দিব পাৰোঁ কোনোবাজন মানুহ একেদিনাও জ্ঞানী হৈ যাব আপোনালোক সংস্কৃতৰ ছাত্ৰ ছাত্ৰী নহয় সংস্কৃতৰ ছাত্ৰ ছাত্ৰী হ'লে মই অন্ততঃ এজন মহামূৰ্খৰ কথা নামটো আপোনালোকেও শুনিছে ভাৰতবৰ্ষৰে মহামূৰ্খ আছিল তেওঁ কোনোবাই হয়তো জানিবও পাৰে ব্যক্তিগতভাৱে আৰু ইমান পৰিমাণৰ মূৰ্খ আছিল তেওঁ গছত উঠি কালিদাস Kalidas was a fool to that extent. He was made wise instantly by the grace of the Divine Mother. মানে কালিদাসৰ যিটো মূৰ্খ আপোনালোকৰ ইয়াত কিজানি 30 পোৱা ছাত্ৰজনো সিমান মূৰ্খ নহয় ইমান মূৰ্খ আছিল কালিদাস গতিকে আমাৰ মাজত এই যে সম্ভাৱনাটো এনিবডি কেন বিকাম এনিথিং এট এনি পইণ্ট অফ টাইম এই যে কিয় নাজানো আমি আমাৰ সাইকোলজি মইতো অলপ কথা কৈছোঁ হোল হিউমেন সাইকোলজিটোৰ বিষয়ে আমি নাজানোৱেই আমাক অন্ধকাৰত ৰখা হৈছে গতিকে চুইফলিও হ'ব পাৰে কিন্তু আমাৰ দৰে নৰ্মেলি ইভলিউচনাৰী বিয়িঙৰ কাৰণে ই প্ৰস্ফুটিত হয় গ্ৰেজুৱেলি বাট হাউ কেনেকৈ হয় যে when the right word is heard এই মুকুলটোৱে বৰ্ধিষ্ঠ মুকুলটোৱে যেতিয়া শুদ্ধ শব্দটো শুনা পায় আৰু এই যে মই তাত কৈছিলোঁ শিক্ষকসকল ফেচিলিটেটৰ বাই লেকচাৰ মিনছ হোৱাট ডাজ ইট মিন ইট ইজ নাথিং বাট প্ৰডাকশ্যন অফ চাউণ্ড সেই শব্দ সেইবাবে সংস্কৃত ভাষাত শুদ্ধ
শুদ্ধ উচ্চাৰণৰ ওপৰত so much emphasis. কাৰণ শুদ্ধ শব্দ যদি মই নকওঁ ভিতৰৰ সেই মুকুলটো মই প্ৰস্ফুটিত কৰাব নোৱাৰিম। গতিকে ফাৰ্ষ্ট কিন্তু এইটো এটা প্ৰচেছহে, তিনিটা এলিমেণ্টৰ এই প্ৰচেছটোত there are 3 steps. It is only the first step, শ্ৰৱণ, হিয়াৰিং। এই যে শ্ৰেণীকোঠাত আমাৰ শিক্ষকসকলে লেকচাৰ দিয়ে তাৰ সেইটো হ'ল ফাৰ্ষ্ট ষ্টেপ। দেট ইজ দি কিয় লেকচাৰটো দিছোঁ, এই লেকচাৰৰ জৰিয়তে আপোনাৰ ভিতৰত থকা সেই মুকুলটো প্ৰস্ফুটিত হ'ব লাগিব। আৰু সেইবাবে শিক্ষকজন কি হ'ব লাগিব? হি হেজ টু বি বিষ্ণু, হি হেজ টু বি মহেশ্বৰ, গুৰু ব্ৰহ্মা, গুৰু দেৱ, গুৰু মহেশ্বৰ। এজন ৰেপিষ্টে যেতিয়া আপোনাক পঢ়াই থাকিব, তেওঁ যিমানেই ভাল শব্দ উচ্চাৰণ নকৰক কিয়, তেওঁৰ শব্দৰ মাজত হি লেক্স পাৱাৰ অফ কনচিয়াছনেছ, পাৱাৰ অফ পিউৰিটি। তেওঁ আপোনাৰ মুকুলটো প্ৰস্ফুটিত কৰিব নোৱাৰিব। সেইবাবে আমাক যিজন বাহিৰৰ গুৰু লাগিব, কি কৈছে? গুৰু ব্ৰহ্মা, গুৰু বিষ্ণু, গুৰু দেৱ মহেশ্বৰ। গুৰুজন ব্ৰহ্মা, গুৰুজন বিষ্ণু, গুৰুজন মহেশ্বৰ নহয়, গুৰু বিষ্ণুৰ দৰে হ'ব লাগিব, গুৰু মহেশ্বৰ হ'ব লাগিব। কাৰণ মোৰ আচল গুৰু হ'ল শ্ৰীকৃষ্ণ। বাহিৰত তেওঁ শ্ৰীকৃষ্ণৰ প্ৰতিভূ হ'ব পাৰিব লাগিব। শ্ৰীকৃষ্ণই অৰ্জুনক ডিপ্ৰেশ্যনৰ পৰা আকৌ উৎসাহী কৰি তুলিছিল। শ্ৰীকৃষ্ণই পাৰিছিল বিকজ হি ৱাজ কৃষ্ণ। আজিৰ দিনতো শিক্ষকে পাৰিব, বাট দি কণ্ডিশ্যন হি হেজ টু ব্ৰহ্মা, হি হেজ টু বিষ্ণু, হি হেজ টু মহেশ্বৰ। Then only I will regard him or her as my guru. Otherwise he is only instructor. গুৰু হ'ব লাগিলে তেওঁ মোৰ অন্তৰৰ গুৰুজনৰ প্ৰতিভূ হ'ব পাৰিব লাগিব। আৰু সেইবাবে ফাৰ্ষ্ট পাৰ্টটো হ'ল শ্ৰৱণ। সেইবাবে শ্ৰেণীকোঠাত শ্ৰৱণ যেতিয়া আমি কৰিম শুদ্ধ শব্দ, ইয়াত মোক কেতিয়াবা বহুতে কয় যে মই কেতিয়াবা দুই এটা টান শব্দ ব্যৱহাৰ কৰোঁ, বাট ডেলিভাৰেটলি। কাৰণ মই এই শিক্ষা বিজ্ঞানটো জানো। I am not addressing your intellect. I am not concerned about your intellect. I am not addressing your brain. I am targeting your inner being. আৰু মই জানো যে আজি সেই যদি if I am honest, মই যিটো শব্দ উচ্চাৰণ কৰিছোঁ, যদি মই সত্য কথা কৈছোঁ, সঁচা কথা কৈছোঁ, if I am honest, if I am sincere, 10 বছৰ পিছতো আজি মুকুলটোৱে নুশুনিলেও 10 বছৰ পিছতো শুনিব পাৰে। কেতিয়াবা হয়নে নহয় আপোনালোকৰ? 10 বছৰ আগত কোৱা কথাটো ৰিয়েলাইজ কৰোঁ 10 বছৰ পিছত, কৈ থাকোঁতে ৰিয়েলাইজ কৰা নাই মই, কিন্তু 10 বছৰ পিছত হঠাৎ কেতিয়া আপোনাৰ ভিতৰৰ চলটোৱে, কাৰণ আজি আপোনালোকৰ ওচৰত মই বক্তৃতা দিম বুলিতো ইট ৱাজ নট প্লেন, তাৰমানে কি ইট ইজ ডিভাইন ইম্পজিশ্যন। তাৰ কিবা এটা কানেকশ্যন আছে, কিবা এটা পাৰ্পাছ আছে। আমি পৃথিৱীত যি কামেই কৰি আছোঁ, কোনো কামেই পাৰ্পাছলেছ নহয়। তেনেহ'লে বাট নেভাৰ ডিলেছ শ্ৰৱণ ইজ দি ফাৰ্ষ্ট। কিন্তু ইয়াৰ মাজত আৰু এটা কথা আছে, কৈছে যে ৰাইট ৱৰ্ড হেজ টু বি হাৰ্ড। ইট ইজ নট নেচেচাৰী যে মই অকল এক্সটাৰ্নেল আউটৱাৰ্ড শব্দই শুনিব লাগিব। কেতিয়াবা কেতিয়াবা ভিতৰৰ পৰাও শব্দটো মুকুলটোৱে শুনিব পাৰে। দি চাউণ্ড প্ৰডিউচড বাই মাই চ'ল। কিন্তু নৰ্মেলি দুটাই হয়। তেনেহ'লে মোক আপোনালোকে কওকচোন, একলব্য ৱাজ ৰিফিউজড বাই গুৰু দ্ৰোণাচাৰ্য, ইয়েট একলব্য বিকেম এ গ্ৰেটাৰ ছাৰ। হাউ? কোনে শিকাইছিল একলব্যক? আমাক আধুনিক শিক্ষা বিজ্ঞানে সেই প্ৰশ্নৰ উত্তৰ দিব নালাগিব জানো? কোনে শিকাইছিল? তেওঁৰ ইনাৰ গুৰুৱে। গতিকে তেওঁ যিটো শব্দ শুনিব লাগিব, নট নেচেচাৰিলি মই আউটাৰ গুৰুৰ পৰাই শুনিব লাগিব। মই মোৰ ইনাৰ গাইডেও মোক শব্দটো ভিতৰত চিক্ৰেটলি শুনাই দিব পাৰে। কিন্তু নৰ্মেলি সাধাৰণ অৱস্থাত ৱৰ্ড ফ্ৰম আউটছাইড টু ৱৰ্ড ফ্ৰম আউটৱাৰ্ডটোৱেই বেছি ৰোল প্লে কৰে। বাট দিছ ইজ নেভাৰডিলেছ, দিছ ইজ দি ফাৰ্ষ্ট ষ্টেপ। এই যে মই ক'লোঁ, এই যে এটা পাৱাৰ অফ কনচেনট্ৰেশ্যনৰ কথাটো টেকেন কেয়াৰ অফ কৰিব লাগিব। অকল মই কাণেৰে শুনিলেই মোৰ প্ৰস্তুতিত নহ'ব। সেইবাবেই নম্বৰ বেলেগ বেলেগ পাওঁ আমি। শ্ৰৱণ হেজ টু বি ফলোড বাই মনন। That is to say, hearing is to be followed by self-reflection.
তেনেহ'লে আপোনাৰ ইণ্টেলেকচুৱেলিটি এটা ডেভেলপ ইণ্টেলেকচুৱেলিটি লাগিব, ডেভেলপ ইণ্টেলেক্ট লাগিব, ডেভেলপ মাইণ্ড লাগিব, বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড এণ্ড স্পিৰিট। কিন্তু বিল্ডিং অফ দি পাৱাৰ্ছ অফ মাইণ্ড আমাৰ শিক্ষা ব্যৱস্থাৰ অন্তৰ্গত নহয়। আমাৰ মানে এক্ৰছ দি গ্লোব, অনলি লোডিং প্ৰচেছ অফ ইনফৰমেশ্যন। সেইকাৰণেই যোনে ছেল্ফ ৰিফ্লেকশ্যনৰ পাৱাৰটো তেওঁৰ বাই ছাকচেছিভ বাৰ্থৰ কনচিকুৱেঞ্চ হিচাপে আমি নিজাকৈ বা আমি লাইফৰ অকল ক্লাছৰুমৰ বাহিৰতো আমি বহুত শিক্ষিত হোৱাৰ স্কোপ আছে। জীৱনৰ অভিজ্ঞতাই আমাক শিক্ষিত কৰে, ভিতৰৰ পৰা চৌলটোৱে শিক্ষিত কৰি থাকে। আমাৰ ফেকাল্টিজবোৰ ইভলিউচনাৰী প্ৰচেছত যি অলপ অলপ ডেভেলপ হৈছে, সিমানখিনিৰে আমি ভিতৰৰ মুকুলটোক প্ৰস্ফুটিত কৰিব লাগে। কিন্তু আধুনিক শিক্ষা ব্যৱস্থাত ছেল্ফ ৰিফ্লেকশ্যন, পাৱাৰ অফ ইণ্টেলেক্টটো ইনক্ৰিজ কৰাৰ বাবে কোনো কাৰ্যসূচী, কোনো স্কিম নাই। আমাৰ শিক্ষাবিদসকলে সেইবোৰ কথা কোৱা নাই। কেৱল কৈছে পৰীক্ষা পাতিব লাগিব, অমুক কৰিব লাগিব, তমুক কৰিব লাগিব। কেৱল মেণ্টেল এক্সাৰচাইজ উইদাউট ইনক্ৰিজিং দি পাৱাৰ অফ দি মাইণ্ড। কৈছে অকল ছেল্ফ ৰিফ্লেকশ্যন হ'লেই নহ'ব। কৈছে শ্ৰৱণ হেজ টু বি ফলোড বাই মনন, এগেইন মনন হেজ টু বি ফলোড বাই নিধিধ্যাসন। নিধিধ্যাসন means deep meditation, and meditation includes concentration. Meditation is a total scheme. আৰু সেইভাবে আমাৰ শিক্ষা ব্যৱস্থাত কনচেন্ট্ৰেশ্যনটো যদি আমি বিকশিত কৰিব পাৰোঁ, আপুনি 15 দিন আগত পঢ়িলেও হৈ যাব। তাৰ পৰিৱৰ্তে আমাক এই 6 মাহৰ মূৰে মূৰে পৰীক্ষা ইত্যাদি আমাৰ শিক্ষাবিদবোৰে অকল সেইবোৰ কামেই কৰে। তেওঁলোকে আমাৰ পাৱাৰটো বঢ়াই দিবৰ বাবে কোনোদিন ৰিচাৰ্চ প্ৰজেক্ট নকৰে। গতিকে এই শিক্ষা বিজ্ঞানৰ এই 3টা ষ্টেপ, সেই 3টা ষ্টেপৰ আমি মাত্ৰ ওৱান চাইডেড। ফাৰ্ষ্ট ষ্টেপ ইজ বিং অনলি এপ্লাইড। শ্ৰৱণ পাৰ্ট, শ্ৰৱণ, মনন, নিধিধ্যাসন, হিয়াৰিং, ছেল্ফ ৰিফ্লেকশ্যন এণ্ড ডিপ মেডিটেশ্যন। মই প্ৰায় গোটেইখিনি কথাই ক'লোঁ। এতিয়া মই এটা কথা কৈ অলপ ফিলচফিকেল কথা, মই যিটো প্ৰথমতেই আৰম্ভ কৰিছিলোঁ, সেই ফিলচফিকেল কথাখিনি মই এতিয়া কিৰিট যোশীৰ ভাষাত অলপ সেইটো এইবোৰ কথা সাধাৰণতে আমি পঢ়িবৰ সুযোগ নাপাওঁ। মই সেইবাবে কৈছোঁ যে এ বেচিক প্ৰিমাইচেছ অফ অল এডুকেশ্যন, ৱেডাৰ ইণ্ডিয়ান, ৱেডাৰ ৱেষ্টাৰ্ণ, ইউনিভাৰ্চেল এডুকেশ্যনৰ হোৱাট ইজ দি বেচিক প্ৰিমাইচেছ। মই অলৰেডি গোটেই কথাখিনি কৈছোঁৱেই, এতিয়া ৰিলেট কৰাত কোনো প্ৰব্লেম নাই। কি কৈছে তাতে? কৈছে যে কেইটামান এজেণ্ডা আছে, কৈছে সেইখিনি কৰি মই শেষ কৰিছোঁ। কৈছে it is universally admitted that the possibility of an acceleration of what? Which is a man's quest of himself, which is knowledge about the self. Not only self-knowledge, also the world knowledge. It's man's quest of himself and of the universe constitute the basic premise of all education. This is the two agenda only: quest for myself and quest of the universe. This is intrinsic value. শিক্ষাৰ একেবাৰে ultimate deeper value, deepest purpose whole quest of himself as well as of the whole universe. এইটোৱে হ'ল বেচিক প্ৰিমাইচেছ, মানে তাৰ যিটো ইন্ট্ৰিনচিক ভেলু। সেইবাবে আমাৰ ইণ্টিগ্ৰেল নলেজত দেট হেজ বিন টেকেন কেয়াৰ অফ। নলেজ এবাউট দি সেল্ফ, নলেজ এবাউট দি ৱৰ্ল্ড এণ্ড নলেজ এবাউট দি আল্টিমেট ৰিয়েলিটি। তাৰপিছত তেনেহ'লে 2 নম্বৰ সমস্যাটো কি? কৈছে তাৰ অৰ্থ কি? এই যে কুৱেষ্ট অফ হিমছেল্ফ মানে কি এণ্ড কুৱেষ্ট অফ ইউনিভাৰ্ছ মানে কি, সেইটোতো জানিব লাগিব। প্ৰফেচাৰ যোশী এক্সপ্লেইনছ যে হোৱাট প্ৰিচাইজলি ইজ মেন, হোৱাট ইজ দি নেচাৰ অফ দি ইউনিভাৰ্ছ, এণ্ড হোৱাট ইজ দি চিক্ৰেট ফৰ্মুলা অফ ইকুৱেশ্যন অফ মেন উইথ দি ইউনিভাৰ্ছ। 3টা কথা ক'লে কি? হোৱাট প্ৰিচাইজলি ইজ মেন,
এইবোৰ ছচিয়লজিৰো পাৰ্ট হোৱা দৰকাৰ মই নাজানো এইবোৰ আলোচনা হয় নে নহয় ছচিয়লজি যে হোৱাট প্ৰিচাইজলি ইজ মেন হোৱাট ইজ দি সিক্ৰেট ফৰ্মুলা অফ দি ইউনিভাৰ্ছ এণ্ড হোৱাট ইজ মাই ইকুৱেশ্যন উইথ দি ইউনিভাৰ্ছ মোৰ লগত পৃথিৱীৰ কি সম্বন্ধ is a quest of himself and quest of universe ultimately subdivided into these three questions. What precisely is man? What is the nature of the universe? And what is the secret formula of equation with whom? With the universe. These are the questions that education fosters. Fosters মানে লালন পালন কৰে এই তিনিটাই মূল প্ৰশ্ন তিনিটাৰ আগত আমি দুটা বুলি গলো quest of himself and quest of the universe. Ultimately these two things has been subdivided into three things. What precisely is man? What is the secret formula of the universe? And what is man's equation with this universe? কিন্তু ইউনিভাৰ্স বুলি ক'বলৈ যাওঁতে আমি ভাবিব নালাগে আমি নিয়াৰ টু ফাৰ What is my equation with my family? What is equation? What is my equation with society? What is my equation with my state? What is the equation of my equation with my country? Then only I can hope to explore my equation with the universe. All are gradual process. But these are the questions that education fosters and it carries forward the accumulated answers from age to age. মই যে প্ৰথমতে কৈছিলোঁ যে আজিৰ একবিংশ শতিকাৰ শাসকসকলে এইবোৰ কথা ইমপ্লিমেণ্ট কৰক নকৰক আমি এইবোৰ কথা এটা যুগৰ পৰা এটা যুগলৈ কঢ়িয়াই লৈ যাব লাগিব শিক্ষাৰ উদ্দেশ্য কি আজি যিটো একুমুলেটেড ৰিজাল্ট হ'ব হোৱাট প্ৰিচাইজলি ইজ মেন হোৱাট ইজ দি সিক্ৰেট ফৰ্মুলা অফ দি ইউনিভাৰ্ছ এণ্ড হোৱাট ইজ মাই ইকুৱেশ্যন উইথ দি ইউনিভাৰ্ছ এইটো যেতিয়া মই এক্সপ্ল'ৰ কৰিম মই কিবা এটা তাতে ৰিজাল্ট পামতো সেই ৰিজাল্টটো কি কৰিব লাগিব it carries forward the accumulated answers from age to age এটা যুগৰ পৰা এটা যুগলৈ তাৰ যিটো accumulated ৰিজাল্টটো আমি লৈ যাব লাগিব তেনেহ'লে শিক্ষাৰ চ্যালেঞ্জ কি এইটো তাৰমানে শিক্ষাৰ পাৰপাছ চ্যালেঞ্জ কি শিক্ষাৰ সমস্যা বুলি ক'লে আসল কি বুজিম আমি কৈছে হাউ দে কেন বি ফষ্টাৰ দিছ ইজ দি চ্যালেঞ্জ এই যে তিনিটা প্ৰশ্ন দে আৰ নট ইজি ওৱান দে আৰ দি হাইয়েষ্ট মই প্ৰত্যাহ্বানৰ সৈতে কৈছোঁ ইয়াতকৈ আৰু ডিপাৰ মিনিং কোনেও ক'ব নোৱাৰে শিক্ষাৰ কৈছে হাউ দে কেন বি ফষ্টাৰ আমি কেনেকৈ তাক লালন পালন কৰিম এই তিনিটা প্ৰশ্ন এণ্ড বাই হোৱাট মিনছ কেন দি এনচাৰ্ছ বি কেৰিড ফৰৱাৰ্ড এট দি হাইয়েষ্ট পচিবল স্পীড এই তিনিটাই হ'ল আমাৰ সমস্যা কি সমস্যা কেনেকৈ তাক আমি ফষ্টাৰ কৰিম কেনেকৈ লালন পালন কৰিম আৰু কি উপায়েৰে কৰিম আৰু কিমান তীব্ৰ গতিত আমি এটা যুগৰ পৰা এটা যুগলৈ লৈ যাব পাৰিম দিছ থ্ৰী আৰ দি চেলেঞ্জেছ যদি আমি ভৱিষ্যতে যদি ৰিচাৰ্চ কৰিবলৈ খোজো দিছ ইজ এ গ্ৰেট ৰিচাৰ্চ এৰিয়াছ ইভেন ফ্ৰম দি ছচিয়লজিকেল পইণ্ট অফ ভিউ কৈছে দিছ কনষ্টিটিউট দি ভেৰি হাৰ্ট অফ দি প্ৰব্লেম অফ দি এডুকেশ্যনেল প্ৰচেছ very heart of the educational process. Evidently, Kirit Joshi admit, these are very difficult questions. Very difficult questions. Humanity has been striving since last 50,000 years. It is not easy thing, no. Keibabe moi ekebare kekot koisu the highest thing. Because evidently these are very, very difficult questions, and the teacher or the educationist in attempting to answer them assumes great responsibility not only his own age but also for the posterity আজি মই ইয়াত যিখিনি কথা কৈ আছো কেৱল ডিব্ৰুগড় ইউনিভাৰ্চিটিৰ sociology department MSw ডিপাৰ্টমেণ্টৰ 50 জন 70 জন ছাত্ৰ ছাত্ৰীৰ আগত কৈছো this is not my only agenda. I have to be answerable even for the posterity. ইমান সহজ নহয় এইবোৰ কিন্তু এইটো একেবাৰে ডিপেষ্ট লেভেল আৰু শেষত এটা কথা কৈছোঁ এই গোটেই বস্তুটো ভাৰতে মই যে কৈছোঁ ইণ্ডিয়াৰ ইণ্টিগ্ৰেল বুলি কোৱা হৈছে ইণ্ডিয়াই কোনো বস্তুক বাদ দিয়া নাই সেইবাবে ইণ্টিগ্ৰেল বুলি কৈছে
এটা পপুলাৰ ৱৰ্ড যেতিয়া আপোনালোকে যদি ভাৰতীয় শিক্ষা ব্যৱস্থাৰ বিষয়ে জানিব পাৰিব, দুটা ৱৰ্ড ইউ উইল কাম এক্ৰছ, ৱৰ্ড দুটা কয় পঢ়া বিদ্যা এণ্ড দি অপৰা বিদ্যা। পঢ়া বিদ্যা এণ্ড দি অপৰা বিদ্যা। উপনিষদত বা বিভিন্ন স্থানত যদি ভৱিষ্যতে কেতিয়াবা অধ্যয়ন কৰে, এই শব্দ দুটা আপুনি প্ৰায় পাই থাকিব, পঢ়া এণ্ড অপৰা। পঢ়া ইন সংস্কৃত লিটাৰেলি মিনছ হায়াৰ এণ্ড অপৰা লিটাৰেলি মিনছ লোৱাৰ। কিন্তু ইয়াত সেই ধৰণে শিক্ষা পেডাগজিৰ ক্ষেত্ৰত সেই ধৰণে ব্যৱহৃত হোৱা নাই। আমি যেতিয়া পঢ়া শক্তি বুলি কওঁ, মানে দি সুপ্ৰিম পাৱাৰ, পঢ়া শক্তি। অপৰা মানে হ'ল লোৱাৰ। কিন্তু ইয়াত কি হিচাপত ব্যৱহাৰ হৈছে, বিভিন্ন ধৰণে ক'ব পাৰোঁ আমি। অপৰা বিদ্যা মানে হ'ল চায়েন্স অফ দি মেটাৰ, পঢ়া বিদ্যা মানে হ'ল চায়েন্স অফ দি কনচিয়াছনেছ। আকৌ বুজিব পাৰোঁ আমি কেনেকৈ, এই যে মই ইণ্টিগ্ৰেল নলেজৰ তিনিটা কথা ক'লোঁ, নলেজ এবাউট দি চেল্ফ, নলেজ এবাউট দি ৱৰ্ল্ড, এই দুটা হ'ল অপৰা বিদ্যা। বাট নলেজ এবাউট দি আল্টিমেট ৰিয়েলিটি ইজ দি পঢ়া বিদ্যা, পঢ়া বিদ্যা। আকৌ আমি এই ধৰণেও ক'ব পাৰোঁ, নলেজ এবাউট দি বডি ইজ দি অপৰা বিদ্যা, নলেজ এবাউট দি সোল ইজ দি পঢ়া বিদ্যা। নলেজ এবাউট অবজেক্টিভিটি is the opera vidya, knowledge about the subjectivity is the para vidya. আমি সেই ধৰণেও বুজিব পাৰোঁ। আল্টিমেটলি ভাৰতবৰ্ষই এই পঢ়া বিদ্যা অপৰা বিদ্যা দুয়োটাকে টেকেন ইনটু কনচিডাৰেশ্যন কৰিছে আৰু যিমানখিনি পাৰে তাক মেটেৰিয়েলাইজ কৰিব যত্ন কৰিছিল। আৰু মেথডলজি ৱাজ বেচিকেলি শ্ৰৱণ মনন নিধিধ্যাসন। আৰু একেবাৰে শেষত এই পাঁচটা মই বক্তৃতা দিলোঁ। I am not here to impose anything on you. And this is also another Indian knowledge system. মই যে বাৰে বাৰে মোক আপোনালোকৰ প্ৰফেচাৰ দেখা সুধিছে বা মোক ডুৱেটতো ইয়াৰ আগত 4টা বক্তৃতা দিওঁতে মই আৰু মোৰ আপোনালোকে যদি ইউটিউব ফেচবুকত মোৰ লেকচাৰবোৰ শুনে, অলৱেজ মই মোৰ শ্ৰোতাক I give this freedom. কিন্তু it is not my knowledge. It is another Indian knowledge. ভাৰতবৰ্ষই এই স্বাধীনতা মানুহক দিছে, আমাৰ বহুতে নাজানে। তাৰ প্ৰমাণ ক'ত আছে? গীতাত 7 শ্লোক পোৱাৰ পিছত শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে, গোপাই তুমি এতিয়া কি কৰিবা? আপুনি কল্পনা কৰকচোন, আপুনি যদি কাৰোবাক 10 ঘণ্টা আপুনি আপোনাৰ ভাইটিক ভণ্টিক আপোনাৰ বন্ধুক কিবা এটা বুজাইছে, বুজোৱাৰ পিছত আপুনি আপোনাৰ ভাইটিক যদি সোধে বোলে ভাইটি তুমি এতিয়া কি কৰিবা, তুমিতো ক'বা যে নহয় তুমি মোৰ কথাৰ এটলিষ্ট 5% মানিব লাগিব, 10% মানিব লাগিব, 20% মানিব লাগিব। শ্ৰীকৃষ্ণই অৰ্জুনক কৈছে মোৰ এটা কথাও মানিব নালাগে। ইমান স্বাধীনতা দিছে, কৈছে যথেচ্ছসি তথা কুৰু, তোমাৰ যি ইচ্ছা তুমি তাকে কৰা। ক'ত কৈছে? 18 নম্বৰ অধ্যায়ৰ 63 নম্বৰ শ্লোকত। লাগিলে ঘৰত গৈ গীতা সকলোৰে ঘৰত আছে, পঢ়ি চাব যে যথেচ্ছসি তথা কুৰু, যথা ইচ্ছা তথা কুৰু। কুৰু মানে কৰা, তোমাৰ যি ইচ্ছা তাকে কৰা। বাট দেয়াৰ ইজ অনলি স্মল ৰিকুৱেষ্ট ফ্ৰম মি। But this small request is after due self-reflection. This is the only request from Krishna. আজি যদি এজন ৰিলিজিয়নিষ্ট হ'লেহেঁতেন কি ক'লেহেঁতেন? You have to obey this. This is the only way. Is it not the highest freedom? 7 শ্লোক 18টা অধ্যায় শ্ৰীকৃষ্ণই অৰ্জুনৰ আগত কোৱাৰ পিছত লাষ্টত absolute freedom was given to him. Absolute freedom. যেহেতু মই ইণ্ডিয়ান নলেজ ছিষ্টেমৰ, দিছ ইজ এনাডাৰ সুপ্ৰিম নলেজ অফ ইণ্ডিয়া। যে যদি কোনোবাই কয়, কেতিয়াবা কোনোবাই যদি 18 নম্বৰ অধ্যায় ভাৰতবৰ্ষই মানুহক আন কি দিব পাৰিছে মই নাজানো, বাট দি ফ্ৰীডম অফ চইচ, নিজৰ আধ্যাত্মিক স্বাধীনতা, মই কি পথত জীৱন যাপন কৰিম, কি পঢ়িম কি নপঢ়িম, সেই ক্ষেত্ৰত একেবাৰে হাইয়েষ্ট ফৰ্মৰ স্বাধীনতা দিছে। আপোনালোকে সাহসৰ সৈতে ক'ব 18 নম্বৰ অধ্যায়ৰ 63 নম্বৰ শ্লোক, ভাৰ্ছ নম্বৰ 63, চেপ্টাৰ নম্বৰ 18। With this note, let me conclude here. যদি কিবা বুজিব পাৰে, কিবা যদি আছে, কতটো ল'লা নে?
মই এবাৰ ইয়ালৈ যাওঁ তাতে মই এইখিনিত মই আকৌ তুমি আহা ইফালে নহয় তাৰপিছত তেওঁ আহিলে